কালি আমি কৰ্পৰেট গভৰ্নেন্সৰ এছপেক্ট বিলাক চালো তাতে এথিকেল কেপিটেলিজম বা কম্পেশ্যন কেপিটেলিজমৰ কথা কৈছিলো এইটো ক্ষেত্ৰত এইটো এটা মানে ৱে ফৰৱাৰ্ড হিচাপেও বা ছাজেশ্যন হিচাপেও আপোনালোকে দিব পাৰে মানে উইথ ৰেচপেক্ট টু compassionate capitalism, Narayan Murthy suggested some steps. Actually, it is a criticism on how capitalism is practiced at this day and age. So, suggestion disile prothomto asile je there should be a capping on the highest salary. মানে আমাৰ যিটো pay packages বিলাক they are more like your grid packages, no? ইমান crore, ইমান মানে এবছৰত ইমান 100 crores. তো সেইটোতো কোনো utility নাই ন just to actually তেওঁলোকৰ কাৰণে utility আছে because that creates the hope, the greed and the you can say the mind space or it's like a the term there is it creates a psychological acceptance of their model. They are kind of mentally made prepared ki okay look highest level at iman salary pai ase to amar system to bhalei hobo no so psychological approval of the method they are doing but Narayan Murthy has criticized that giving such insane salaries like it is not a salary package but it is just a grid package. It's a grid package. যেনেকে it's like lottery. Lottery কি হয় এটা মানুহে যেতিয়া মানে you create the scope কি আছে বৰপেটাত লটাৰী হয় হাউলিত ৰাসত লটাৰী হয় আপোনালোকে যদি আপাৰচাৰ মানুহ গম নাপাব ইয়াত ল'ৰা ছোৱালী বহুত লটাৰী হয় ৰাসৰ সময়ত ৰাসৰ ফাৰ্ষ্ট প্ৰাইজ হিচাপে কি থাকে that is a grid offer only না এটাই পাব but পগলা হব প্ৰায় মানে হয়তো 1 কোটি মান মানুহ পগলা হব so similar instance with salary also me the IM placement of it dekha paun it is just a grid package it's like a lottery only just to create acceptance of their model and just to make a continuity they play a game with you আরে তেতিয়া এনেকুৱা লাগিব যে এইটো একদম মানে সাধাৰণ বেকগ্ৰাউণ্ডৰ পৰা গৈ আমাৰ নিচিনা কলেজৰ পৰা পঢ়ি পেলাই দেখোন ইমানটো পাইছে so সেনেকুৱা এটা কাইণ্ড অফ এটা পাথৱে এটা দেখা পালে একচেপ্টেন্স এটা আহি যায় ন কিন্তু আমি এক্সেপশ্যনছত কিয় ডিচিশ্যন লওঁ লাইফৰ ইম্পৰ্টেণ্ট ডিচিশ্যন বিলাক সদায় মানে যেতিয়া আমি চাওঁ এক্সেপশ্যনটো নহয় ৰুলটোত চাব লাগে ৰুলটো সেইটোৱে যে if there are 1 crore applicant then only one person has the chance to percentage of success is 0.0000 কেটা জিরো থাকিব 1 out of 1 crore হলে পয়েন্ট কেটা জিরো থাকিব 1 এর আগত জিরো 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 কেটা জিরো সাতটা জিরো থাকিব ইমান লেস চান্স তো your মানে এটা probability of qualifying civil services also is something like that UPSC ক্ষেত্ৰত তো আমি নেপালে পোৱা নেপোৱাটো লৈ পেলাই আমি সেই পাৰ্সপেক্টিভটো মনত ৰাখিব লাগিব যে this is something which is where chances of success is quite low এটো এটা দুটা এক্সেপশন দেখি কোনোবাই 6 এটেম্পটলৈকে ঘহাই পাই গলগে হেতুতে মানুহে মিসলিড হৈ যাব নালাগে এনেকুৱা হ'ব নালাগে মানে যে মই একো প্ৰিপেয়াৰ্ড নাই progress নাই but still মই এটো কাৰণে লাগি আছো because somebody has got it in his 6th attempt that is not the right way of pushing you
নিজে যদি প্ৰগ্ৰেছ কৰি আছে বা নিজৰ যদি মানে এফৰ্টৰ ওপৰত বিশ্বাস আছে, নিজৰ এবিলিটিৰ ওপৰত সঁচাকে বিশ্বাস আছে, বিকজ ইউ নো হোৱাট ইউ ডু। আৰু বিশ্বাসটো কেনেকে আহিব? যদি সঁচাকে সেইটো পৰীক্ষাত বা সেই তেনেকুৱা টাইপ চিটুৱেশ্যনত পেলাই হাউ ইউ আৰ ৰিয়েক্টিং টু ইট সেইটো চাব লাগিব। যদি সেইটো পাৰি তেতিয়াহে। কালি মই এটা ইয়াৰ ইণ্টাৰভিউ চাই আছো, ৰিয়ান পৰাগৰ ইণ্টাৰভিউ চাই আছো। সি কৈছে যে সি যেতিয়া বেটিং প্ৰেক্টিচ কৰে, সি 22 বেটৰ, আমি 22 ইয়াৰ্ডৰ পৰা বেটিং কৰো নহয়, সি 18 ইয়াৰ্ডৰ পৰা 150 পেচত ফেচ কৰে। তো আজি যদি সি 18 ইয়াৰ্ডৰ পৰা 150 পেচ ফেচ কৰিব পাৰিছে কাৰণে তাৰ এটা বিশ্বাস আছে যে মই এইটো কাম কৰি থকাটো দৰকাৰী, যে ইয়াত মই কিবা এটা ছাকচেছ পাব পাৰো। তো সেইটো যদি আমি নিজকে টেষ্ট নকৰো, আমি যদি এটা কল্পনাত ডুবি থাকো যে অ'কে চবেই পাইছে মোৰো হৈ যাব কিজানি, উইদাউট টেষ্টিং ইয়ৰছেল্ফ, উইদাউট ট্ৰাইং কি অ'কে ইজ ইট পচিবল ৰিয়েলি, ইজ ইট চামথিং দেট আই কেন ডু অৰ নট, সেইটো নিশ্চয়কৈ এইটো নহ'ব ন। এটা টাইম দিব লাগে নিজকে, 6 months to 1 year, তাৰপিছত চাব লাগে নিজকে টেষ্ট কৰিছে, where am I, what is my level. If it is not up to the mark, or if you are not gaining anything out of it, then what is the point? But we see people wasting their valuable time, and that is driven by the values of this age, the philosophy of this age, which creates certain গ্ৰিড পেকেজেছ। এতিয়া আমাৰ চিভিল চাৰ্ভিচৰ এতিয়া যেনেকে ৰিজাল্টৰ পিছত যিটো গ্ৰিড পেকেজ এটা ক্ৰিয়েট হয় ন, ইণ্টাৰভিউ দি পেলাই কোনোবাই মানে একদম মেট্ৰিকত ৰিজাল্ট বেয়া সি পাইছে, তথাপি কোনোবাই বোলে একদম দুখীয়া ঘৰৰ পৰা আহিছে। চ' ইটছ লাইক এ টেম্পটেশ্যন অনলি। মানে আচল কথাটোতো সেইটো নহয় ন, আচল কথাটো বহুত বেলেগ, পাব লাগা নালাগাটো। কোনোবাই মানে দুখীয়া কাৰণে পাইছে, তাৰমানে that is not a justification for everybody to go for it. The only justification is your aptitude and attitude. আমিতো সেইটোৱে পঢ়িলো ন এতিয়ালৈকে। দুটা বস্তুৱে থাকে, এটা aptitude থাকে, এটা attitude থাকে। If both the things have a tendency to মানে go towards this exam, then you go. Not because somebody, some XYZ has been able to do it. So similarly, Narayan কৈছে the capitalism that we are practicing in this moment is encouraging greed packages, rather than going for it to make it stakeholder. Only that will be only possible if you know make the general psychology of people in a way that they do not create an elitist culture. এটাতো elitism হৈ যায় ন, এনেকে যেতিয়া হাইয়েষ্ট চেলাৰী থাকিব, তো বাকী মানুহবিলাকেতো সদায় ওপৰলে, আমাৰ জেনেৰেল টেণ্ডেঞ্চি আছে আমি কিমান তলত নাচাওঁ, আমি ওপৰলে চাওঁ। ত' সদায় ইনচিকিউৰিটি, সদায় এটা হেৰিতে থাকিবতো, কাইণ্ড অফ মানে ডিছছেটিছফেকশ্যন। চ' দিছ ইজ দ্য ফাৰ্ষ্ট আইডিয়া। এইটো আপোনালোকে নিজৰ বহুত জেগাত এইটো বস্তু ইউজ কৰিব পাৰিব, এছেট ইউজ কৰিব পাৰিব, এইটো বস্তু এথিক্সৰ এনচাৰ্ট ইউজ কৰিব পাৰিব, বা বেলেগ ইণ্টাৰভিউটো ইউজ কৰিব পাৰিব, যে হাউ কেন উই ইম্প্ৰুভ কেপিটেলিজম। ত' তাতে কম্পেশ্যনেট কেপিটেলিজম বা ষ্টেক হোল্ডাৰ কেপিটেলিজমৰ কথা ক'ব পাৰে। বিকজ আমি কেপিটেলিজমক একদম পেলাই কিয় দিব নোৱাৰো, বিকজ কেপিটেলিজমৰ কিছুমান বস্তুটো ঠিকে আছে ন, ইনোভেশ্যন, কম্পিটিশ্যন, এইবিলাক বস্তু আমাক লাগে, নেচাৰেলি থাকিব। তো আমি যিয়ে নাম নিদিওঁ, এইটো কেপিটেলিজম কওঁ বা যিয়ে নকওঁ, সেই ভেলুজ বিলাকতো লাগিব ন। তো আমি এথিক্স পঢ়ি পেলাই এটা কথা গম পাইছো, ৰিগাৰ্ডলেছ অফ হোৱাট এভাৰ আইডিঅলজি ইউ ফলো, হোৱাট এভাৰ একশ্যন ইউ ডু, দ্য ফাণ্ডামেণ্টেল ড্ৰাইভিং ফ'ৰ্চ ইজ হিউমেন ভেলুজ। যুদ্ধ ভেলুজৰ কাৰণে হয়, ছ'চিয়েল কনফ্লিক্টটো ভেলুজৰ কাৰণে হয়, আজি ইলেকশ্যনো ভেলুজৰ কাৰণে ফাইট হয়। Everything is driven by human values. So at the heart of it, ethics is about creation of a good value system in human. So যেতিয়া value system ভাল হ'ব, তেতিয়া essentially your actions will be মানে it will be reflected in your choices, it will be reflected in your actions. যেটো মানে আমাৰ মানে virtue ethics or যেটো idea, that is quite apt at this day and age. Second suggestion given by Narayan Murthy is that when we see generally capitalism, or আপোনালোকে এইটো বিভিন্ন ক্ষেত্ৰত দেখা পাইছে যে প্ৰাইভেট সেক্টৰত কাম কৰা মানুহে এটা টাৰ্ম খুব ইউজ কৰে, ইনচেন্টিভ। শুনিছেনে?
ইনচেন্টিভ শব্দটো আপোনালোকৰ লগৰ কোনোবা কাম কৰা চেক্টৰত কাম কৰা মানুহৰ মুখত শুনে নাই ইনচেন্টিভ কৈ থাকে? So incentive structure to যদিও in a way মানে it is like it is like a grid. It is now how it is functioning. It is functioning like a grid. So incentive structure, according to Narayan Murthy, should be such that it it is given to all employees from top to bottom, and even the lowest level of employees, even the, you can say, the person guarding the office or cleaning stuff, and so that the whole মানে গোটেই যিখিনি মানুহ ইনভলভ আছে, everybody is integrated in the process of decision making as well as benefit sharing. So in a way, he says that incentive structure should be oriented in a manner that integrates all employees in terms of decision making as well as benefit sharing. This is the second suggestion given by Narayan. কি কৈছিল ঋষি? Third thing that Narayan Murthy suggests is that there should be a concept of it is a dominant idea of this is utilitarianism is like a dominant idea. So another dominant idea is Darwinism, social Darwinism. What is social Darwinism? Social Darwinism মানে কি? Anybody knows what is social Darwinism? Society evolves in the same manner as organisms. So what is the manner of evolution of organisms? Arun, what is the manner of organisms? Yes. তো social Darwinism মানে সেইটোৱে যে যেনেকে biological evolution হৈছে, ঠিক similarly social evolution টো তেনেকে হ'ব লাগে, বা সেই পৃষ্ঠপোষকতা কৰা যিটো philosophy, যিটো ধৰক people like Hitler, Stalin, they were supportive of. So এই ideas বিলাক আমি সেই আইডিয়াটো বেসিক্যালি social Darwinism বুলি কওঁ। কিন্তু আজিৰ day and age, when we talk about ethics, when we talk about compassion, when we talk about sympathy, when we talk about empathy, social Darwinism seems to be not in sync with these values, because necessarily there will be weaker section, necessarily there will be differentiation of people. So আমি এটা কথাটো জানো যে জন্ম হোৱাৰ লগে লগে মানুহৰ ধৰক ইন্টেলেক্টত ডিফাৰেন্স থাকে, সাপোর্ট স্ট্রাকচারত ডিফারেন্স থাকে। সো অকল আমি সার্ভাইভেল অফ দ্য ফিটেষ্ট প্ৰিন্সিপলটোত কেনেকে চলাম? বিকজ আমাৰ ছচাইটিখন এনেকুৱাকে অৰ্গেনাইজ যে ইনইকুৱেলিটি থাকিবই, আছে ইমান স্কেলত। তো তেনেকুৱা এটা ক্ষেত্ৰত আমি ছচিয়েল ডাৰউইনিজমৰ প্ৰিন্সিপল লগালেতো নহ'ব। কিন্তু আমি কেপিটেলিষ্ট ষ্ট্ৰাকচাৰটো কেনেকুৱা দেখা পাওঁ? তাতে survival of the fittest is the norm. That is how they do it. And what is the example of it?
যেতিয়া ক্রাইসিস হয় আমি জেনারেলি কি দেখা পাওঁ, companies fire employees, হয় না? আর কাক ফায়ার করে? When they face problem, they fire the weakest. In fact, if you are aware, this year, because of artificial intelligence, many companies, including Google, Amazon, Microsoft, they have fired a lot of people in 2024. Are you aware of this? There is a um, huge unemployment problem because of this. কি কয় এইটো, ৰেজিগনেশ্যনো হৈছে বহুত, গ্ৰেট ৰেজিগনেশ্যনটো এটা বেলেগ এছপেক্ট আছিলে, বাট দেৰ হেজ বিন লট অফ লছ অফ জবছ ইন বিগ কোম্পানিজ. চ' হোৱাই ডু উই সি দিছ? This is because of this principle of survival of the fittest, because they believe that in times of crisis, the best thing is to reduce your liability, that is, reduce the salary paid to the weaker sections or the people at the lowest rung of the company. But what Narayan Murthy suggests is that rather than going for such an option, better is to deduct the salary from the strongest. So even if people have to work without salary for a couple of months, then also you can do it. But rather than totally taking them off, create a structure wherein you can say, okay, if we when we pass the tough time, then we will revive. But সেটা Japanese culture, no, that hire fire কথাটো নাহে, তাতে they talk about, you have to consider that, if you are, it's like there is proverb that you are as strong as your weakest link. মানে এটা এটা চেইন এডালৰ একদম দুৰ্বল হেৰিটো যিমান মজবুত হয় সিমানটোৱে হয়তো, এতিয়া যদি আমি দুৰ্বল হলে আঁতৰাই দিওঁ, দেন the vulnerabilities will keep on increasing. So that is obviously not the right way. That is a very selfish way of looking at things. তাতে আমাৰ যিটো আইডিয়া আমি corporate governance পঢ়িছিলো যে because the corporate belongs to the society, it cannot just take decisions only on its own priorities. No, it cannot. So hetu karone Narayan Murthy koise যে in times of crisis, instead of firing the weakest, the companies should deduct salary from the strongest. That is a better option, an ethical option to do it. Right. Already they are paid much beyond what uh, there is no logic to some salaries that people get. Crores of price. There are people যাৰ মাহৰ EMI ক্ৰৰত থাকে, তো চিন্তা কৰক তাৰ ইনকাম কিমান থাকে। আৰু 3টা 4টা জেগাত ঘৰ, ভাল দামী জেগাত, ইণ্ডিয়াৰ বাহিৰতো একদম পুৰা লণ্ডন চণ্ডনৰ প্ৰপাৰ্টি থকা, এনেকুৱা এইবিলাক লাইবিলিটি ক্ৰিয়েট কৰিলে। একচুৱেলি ৰিলেটিভলি চবৰে ষ্টেটাছ একেই। আমাৰ যদি ইনকাম বোলে আমাৰ 50,000 টকা, আমাৰ 50,000 টকা লাইবিলিটি জেনেৰেলি আমাৰ কিমান থাকে? 20-25,000 টকা থাকে লাইবিলিটি। সিহঁতৰ সেনেকুৱাই হয়, কিন্তু এগেইন এবছলিউট স্কেলতটো বহুত বেছি হৈ যায়, বাট ষ্টিল দে লাইফষ্টাইল চইচেছ আৰ চাচ দ্যাট কি সিহঁতৰ ডেইলি থাকিবলৈ দিয়ে। আমি এতিয়া 1 টকা খৰচ নকৰাকে দিনটো পাৰ কৰিব পাৰোঁ, কিন্তু সিহঁতি একো নকৰাকে সেইটোতো ইম্পচিবল। at the worst case also they need maybe 10,000 rupees per day, এনেকুৱাটো হ'বই। সিহঁতি 10 বাৰ বাহিৰত খাব যাব। So relatively to again, but the point is কি এইবিলাক মেকানিজম ইউজ কৰি আমি বহুত বস্তু we can make capitalism humane. আমি humane বুলি কওঁ যে, make it in sync with human values, rather than making it act like a machine. Then fourth idea that he suggested is that the companies should follow the Scandinavian model. Companies should follow the Scandinavian model
as its social responsibility. মানে তাতে again they talk about they talk about business looking to integrate with society, business helping take care of the social needs. The basic idea is that there is no moral justification to support the idea that সমাজখনৰ মেজৰিটি মানুহ দুখীয়া হৈ থাকিব আৰু কিছুমান মানুহে মিলিয়নছ অফ ডলাৰ্ছ চেলাৰী পাব। Is there any justification? There is no justification. সেইটো প্ৰিন্সিপলত আমাৰ ঘৰ নচলে, আমাৰ ইমিডিয়েট সমাজখন নচলে, তেতিয়াহ'লে দেশখন কেনেকে চলিব? চলিব পাৰে নেকি? আপোনাৰ ঘৰতে ভাবকচোন, এটা মানুহে যদি ইনচেন এমাউণ্ট অফ মানি পায়, একদম আপোনাৰ ইমিডিয়েট ফেমিলিৰ কথা কৈছে, আৰু বাকী মানুহৰ মাজত নিদিয়ে, তেওঁ অকলে থাকে, সেই ঘৰখন চলিব পাৰিব নেকি? কেতিয়াও নোৱাৰে। সেইটো প্ৰিন্সিপলত। So your family is a microcosm of your whole society, no? So that is the idea that he gave. So when we talk about compassionate capitalism or various corporate social responsibility, which is no doubt a part and parcel of Indian business, old school যিবিলাক আছিলে যে মানে business should be integrated with society. এইবিলাক keyword লিখিব লাগিব আপোনালোকে। Business should be integrated with society. Business has social responsibility. There is no moral justification for society to be largely poor and some people deriving high profits. So এইটো ফালৰ পৰা আমি ক'ব পাৰো যে মানে business will contribute in that way. In that capacity, business also contributes towards social welfare. Social welfare মানে social capital develop হয়, and which obviously it's a social capital to key মানে আমাৰ kind of social harmony that we see in society. সেইটোতো আমি কোনো ভ্যালু নাই ন, মানিটাৰী ভ্যালুত আমি বস্তুটো কৰিব নোৱাৰো, but obviously if such a thing is provided, then it leads to peace and stability in society. It is the larger goal of life, no? আমাৰ মানে গোলটো এইটো নহয় যে আমি কিমান ধনী হৈছো বা কিমান ডেভেলপ হৈছো বা কিমান হেৰি আছে। আমাৰ গোলটো হৈছে যে কি, যে মানুহে যাতে শান্তি থাকিব পাৰে, world becomes, your country becomes a peaceful place to live where people can live happily. That can be the goal of any human endeavor. What will you do with resources? You can't do anything if those resources does not give you peace, comfort, and happiness. That should be the larger goal. So hetu khetrot we can you can say that capitalism can be modified from the way it is practiced now to a way which is more humane, which is more caring of the social responsibility that it inevitably has. But at certain times we see that those things are not done like that. Ever look at yesterday's results and look at the share market. আপোনালোকৰ কাবাৰ share marketত interest আছে নেকি? Is anybody, ল'ৰাবিলাকৰতো আজিকালি থাকে, অশোক আৰোহণ কোনে ইনভেষ্ট কৰে? ট্ৰেডিং চেডিং কৰে নে? চলিও কৰে। ট্ৰেডিং নকৰো ছাৰ, এনে চাওঁ। এনে চাই কি হয়? ট্ৰেণ্ড পইচাই নাই ইনভেষ্ট কৰিবলৈ। নাই সেইটো বুজি পাইছো, কিন্তু এনেই চাই কি কৰে? কিবা পইচাটো, আৰু কথাটো এইটোৱে যে কেতিয়াবা পইচাটো হাতত আহে ন, কেতিয়াবা বোলে আজিকালি youngsters বিলাকতো too much into share market, maybe because they feel that that is a lazy way to live a life as a trader. ইনভেষ্ট কৰি দিব, পইচা আহি যাব, ইজি মানি পিছফালে হেৰি থাকে ন। that's not a judgment on you, but I'm just saying কি আজিকালি ল'ৰাবিলাকৰ মাজত এইবিলাক বহুত ডিছকাশ্যন হয়। But did you see yesterday's market? What happened? Flight of capital. Sir, কিমান লাখ crore ডুবিছে? আৰু বাহিৰৰ যিখিনি আছিল ন, আমাৰ হট মানি বুলি আমি পঢ়িছিলো, যেটো হট মানি, যে FIS আহিছিল ন, মেক্সিমাম সিহঁতি ট্ৰেন্ডছ বিলাক যেতিয়া গম পাইছে, তেতিয়া আগতে সিহঁতি পলাইতো, they take their money out. So foreign money তো বহুত গ'ল, এইটোও গ'ল।
Adani, it crashed 20% মান হৈছে নে কালি সিহঁতে, তো সিনো কিয় লছ বিয়াৰ কৰিব, সিহঁতেও ওলাই পলাইছে। That shows, and I don't know, I have not heard, but government বোলে মানে senior leaders of the government, they ask people that yes, on 4th share market will rise like anything. তো হেতুৰটো accountability থাকিব লাগে ন, যদি PM মোদীয়ে স্পিচ দিছিলে সেইটো। টপ লিডাৰশ্বিপে যদি সেনেকুৱা প্ৰাইম মিনিষ্টাৰ বা হোম মিনিষ্টাৰে যদি সেনেকুৱা কথা কয়, মানুহক মিছলিড কৰি মানুহে ইনভেষ্ট কৰি কাৰ কিমান পইচা লছ হৈছে। আমাৰতো এনেকুৱা মানুহ আছে, গাঁৱৰ মানুহবিলাকে এইবিলাক ভুল নকৰে কাৰণ নাজানেহে নকৰে। ইনফেক্ট that has been the most মানে decisive factor কি how the rural people has voted, because আমাৰ half baked যিখিনি আমাৰ এক্সপাৰ্টছ আছে ন আৰবান এৰিয়াত, এইবিলাকে মানুহ ফচাগে আধা নলেজত। এতিয়াতো ভাবি ল'ব যে মানে এগেইন বিকজ ইউ আৰ লেজি ইউ টেন টু ফিল কি অ'কে ইজি কৈছে সি ঠিকেই হ'ব। চ' সেই হিচাপত ধৰক লগাই দিলে পইচা, ডুবি গ'ল। কেনেকুৱা ডাঙৰ কথা হৈছে ভাবচোন। এইবিলাক প্ৰেডিকশ্যন দিব লাগে নেকি বাৰু, মানে মাৰ্কেটৰ এইবিলাকৰ? পুৰা ডাইৰেক্ট পিকচাৰত কৈ দিছিলে 4 তাৰিখে একদম আসমান চুব বোলে, সেইবুলি কৈ দিছিলে। কৈছিল দে, no, it's a মানে it's a tribute to India's democracy, মানে Indian electoral system and how, আৰু আপোনালোকৰ মানে যিখিনি চিভিল চাৰ্ভেণ্টছ whoever মানে চিষ্টেমটো চলাই নিয়াত যে ইন স্পাইট অফ এভৰিথিং, মানে ইলেকশ্যনটো যে চলি গ'ল, মানে এই মানে ইউ কেন চে দ্য হিডেন মানে হেৰি চলজাৰ্ছ, দে লাইক চলজাৰ্ছ অনলি না, মানে চলাই নিছে ইমান এটা ডাঙৰ প্ৰচেছ এটা। মানে আৰু দেৰ ইজ এ ট্ৰানজিশ্যন, যদিও that person বা same dispensation will rule India, but still we can see that there is a transition in power, but still মানে এই বস্তুটো কিয় হ'ব পাৰিছে, because of how the bureaucracy has performed, the civil service has performed na in a way, ground to they have done it na. So EVM CVM লৈ পেলাই তো মানুহে কিবা কিবি কৈয়ে থাকে এইবিলাক লৈ পেলাই, but still it has done quite well. Although election commissioner direct মানে যে টপ লেভেল যিখিনি মানুহ এইবিলাকৰ মানে the way মানে the behavior that they have shown, that is not ideal obviously to say the least. মানে যিটো যিবিলাক আমি পঢ়িছো ন হিউমেন চিভিল চাৰ্ভিচ ভেলিউজত, ইম্পাৰ্চিয়েলিটি, নিউট্ৰেলিটি, নন পাৰ্টিচিপেঞ্চি, এইবিলাকৰ ক্ষেত্ৰত there are allegations of compromise coming from all quarters. So সেইটোতো ইমান মানে সেইটো মেইনটেইন কৰাটো বহুত দৰকাৰী হয়, প্লায়েবল হৈ গ'লে কেনেকৈ হ'ব। মানে quite likely কি মানে things could have turned more if মানে pressures, মানে ইমান কম ৰিচোৰ্চতো মানে opposition could do so much better. So it was quite a skewed battle, no? Resources or terms of it is like India playing Uganda in cricket, or say Papua New Guinea, resource or terms of. But এনে খালি কোনোবাই কৈছে মানে ইণ্ডিয়াত কি হয়, গাঁওবিলাকত এই পঞ্চায়ত বা মানে মানুহবিলাকে ধৰক ডেমক্ৰেচিৰ একচুৱেলি এইবিলাক ইলেকশ্যনত যদিও ভোট দিয়ে, বাট ৰিয়েল ডেমক্ৰেচি একচুৱেলি এই আমাৰ গ্ৰাছৰুট ডেমক্ৰেচিতহে আছে, মানে মানুহে য'ত ফিল কৰে যে একচুৱেলি ডেমক্ৰেচি কি হয়, যে পঞ্চায়ত ইলেকশ্যন বা এইবিলাকত যে ৱেৰ আপুনি ইলেক্ট কৰা মানুহটো আপোনাৰ ওচৰতে থাকে, আপুনি তাক সুধিব পাৰে কি কৰিব পাৰে, সি কি কৰে আপোনাৰ চকুৰ আগত দেখা পায়, এতিয়া আপুনি লোচৰত সুধিলে সি কি কৰে আপুনি গমেই নাপায়। চ' এনে কোনে কৈছে মানে কালি মই এনালাইচিছ এটা চাইছো যে ইণ্ডিয়াত মানুহৰ মানে কেনেকুৱা টেণ্ডেঞ্চি এটা আছে গাঁওবিলাকত, যে এবাৰ যদি কাৰোবাক দিলে সি ঠিকে আছে, ঠিকে থাকিব, ছেকেণ্ড টাইম হয়তো সি অকণমান লাঠি চলাব শিকিব, থাৰ্ড টাইমটো মূৰৰ ওপৰত উঠিব। ত' সেইটো মানে বেছিক এটা মানে হেৰি এটা আছে, মানে they have this understanding কি মানে that is how মানে power impacts a person. So মানে that is how they have reacted. Nobody wants somebody to be too long in power because they see. So ইয়াতে আপুনি it is মানে আজি যে আমাৰ মানে how the rural voters or people in you can say the interiors of India have voted,
or how they are learning democracy is through Panchayati Raj. আপোনালোকে যে পঞ্চায়ত চিৰিজটোত চাইছে এই বছৰ দেখা পায় যদিও এনেকুৱা লাগিব পাৰে কি সৰু সৰু কথা লাগিছে বাট নো দোজ আৰ একচুৱেলি দ্য থিং মানে একচুৱেলি সেইটোৱে হয় ন যে পাৱাৰ বা ডেমক্ৰেচি আহিছে কিহৰ কাৰণে মানুহৰ ৱেলফেয়াৰৰ কাৰণে মানুহৰ পাৰ্টিচিপেশ্যনৰ কাৰণে সেই মানুহখিনিৰ লগত এংগেজ হ'ব পাৰিছে নাই একচুৱেল ডেমক্ৰেচি তাতহে দেখা পায় এইবিলাকটোতো আঁতৰে আঁতৰে হৈ থাকে ন এম এল এক লগ পাই নাই মিনিষ্টাৰক লগ পাই নাই আপুনি বিধানসভাৰ কাৰোবাক লগ পাই নাই লোকসভাৰ কাৰোবাক লগ পাই বাট আমিতো বাৰু টোটেলি মানে আউটসাইড দেট বাট the people in the ground মানে village level তো they know na they face democracy they can ask them so মানে the impact of Panchayati Raj, the impact of 73rd amendment cannot just be merely seen or cannot be appreciated just by looking at how it is and it has its impact in national politics also because it shapes people's psychology it shapes people's maturity with respect to democracy. That is how things are. Next idea is the trusteeship model. Trusteeship model কি হয় কাৰ আছিলে trusteeship মডেলটো গান্ধীজি so basic idea is that the resource of a capitalist or of a businessman is not his own resource it is the resource of the people or society at large. So Gandhiji suggested that any surplus wealth should be rerouted, should be redirected towards social welfare. So for that, how we are practically seeing that philosophy, আপোনালোকে বিভিন্ন ট্ৰাষ্ট দেখা পায়নে বিভিন্ন ট্ৰাষ্ট কিছুমান খোলে ডাঙৰ ডাঙৰ বিজনেছ বিলাকে সৰু সৰু অৰ্গেনাইজেশ্যন খোলে ট্ৰাষ্ট কিছুমান আছে ন so a trust বিলাক যে য'ত নেকি again you are carrying out certain public services at a মানে at a subsidized cost or the capitalist is bearing like it is his kind of contributing so trust although ইমান বেছি নাই আমাৰ অসমতটো বেছি দেখি নাপাওঁ মই কিন্তু দিল্লী চেলিত মই পাইছো যে certain trust hospital কিছুমান থাকে ট্ৰাষ্টে চলোৱা য'ত বাহিৰত ফিজ হ'ব 500 টকা তাত 50 টকা হয় and standard is quite good এতিয়াতো দিল্লীত হস্পিটেলৰ ষ্টেণ্ডাৰ্ডটো বহুত ভালেই হৈছে এতিয়া আপুনি গভৰ্ণমেণ্ট হস্পিটেলত গ'লেও আম আদমি পাৰ্টিয়ে what they have done to mohalla clinics and schools and all that is quite commendable so সেইটোতো ভাল আৰু ট্ৰাষ্টৰ আইডিয়াটো সেইটো যে business doesn't belong to that individual but to the society and that is why they should invest the surplus back invest business surplus capital back to the society through trust that is how things are carried out in India এতিয়া effectively হ'বলে হলে we need more trust বহুত বেছি লাগে but general tendency of business is that it is more driven by utilitarian ideas of self-oriented growth so এইটো ক্ষেত্ৰত we do not see too much of these things right now মানে value based capitalism to নকৰে ন ইমান বেছি সবটো self interest based no so সেনেকুৱা ক্ষেত্ৰত আমি দেখা কম পাওঁ যদিও আছে so this is another way of doing capitalism ঠিক আছে so these are basics of corporate governance which you will need to equip even if you get a question on essay or ethics or even GS paper to you I think you can handle it but basic idea to থাকিলে trust মানে you have certain solutions problems কি হয় গম পায় that is how problems ki solution ki he lage no question
Any questions? Any questions? Sir, CSR to trusteeship modelৰে মানে এটা হেৰি মানে ইয়াৰ পৰা ইনস্পায়াৰ্ড হোৱা বুলি লিখিব Yes, you পাৰি। can say so. Yeah, you can say so. That is an extension of it because you are sharing your profits. That idea is, you can say, basically, be it CSR, be it trusteeship, the idea is that business has a social business has a stake in how society is performed. It's not like it's my business. I don't care how others are facing it. So, সেনেকুৱা কথাটো। You have to integrate business with society. সেইটো idea. Business আৰু society মাজত এটা integration হ'ব লাগিব, তেতিয়াহে businessও ভালকে function কৰিব পাৰিব। কিন্তু আমি এতিয়া এইটোত আমি মানে এতিয়া how can we conclude this topic actually if we see যে মানে এতিয়া the dominant dominant idea is that greater emphasis that business give on individual survival by individual profit, that is not morally justified. So any decision taken by any business or any organization should also think the decision, is it helpful for the society? Does it make society better or worse? So a idea to care, it's like your enlightened self-interest বুলি ক'ব পাৰি। Enlightened self-interest making more interest to মই এনেকে চলাও যাতে আপোনালোকে এটা পঢ়ি আছে, that is kind of, although it appears to be a individual pursuit, but that will lead to greater social good if you are a good bureaucrat. So it's like social utilitarianism. Utilitarianism as an idea, obviously it's not something which is like altogether bad. মানে তাৰ utility আছে, সেইটো যদি আমি অকমান মানে we take it in the very at a higher level. If we take it at the lowest level, then it can lead to you being মানে pleasure driven or indulgence driven, বেছি খালো ফুটি কৰিলো, that is also one idea that can come from utilitarianism. But at the same time আমি এইটো কৰিব যে আমি এনেকে কাম কৰো যাতে আমাৰো ভাল হয়, societyৰো ভাল হয়। তো সেই আইডিয়াটো প্ৰমোট কৰাৰ কথা। আৰু এতিয়া চাওক, আমাৰ হাতত আপোনালোকৰ কাৰণে আৰু আমাৰ কাৰণেও কোভিড, although it was a very sad thing, but from academic perspective it was a major inflection point বুলি কয়। Inflection point মানে actually আমি যিমান থিয়ৰি আছে actually আমি প্ৰেক্টিছত দেখা পালো, টেষ্ট কৰিব পাৰিলো প্ৰেক্টিছত, যে কি দেখা পালো যে during COVID, did the corporate sector come forward to overcome the challenges? Did it come? It did not come. Largely we saw that it did not come. For that it faced sharp criticism. Look at vaccination program, যিটো গ্লোবেল এলায়েন্স হৈছিল, বা ইণ্ডিয়াটো ভেকচিনৰ যিবিলাক লৈ পেলাই যেনেকুৱা এটা পৰিস্থিতি হৈছিলে, ছাপ্লাইং অফ মেডিচিনছ, এইবিলাক আমাৰ PPE কিটছ, এইবিলাক লৈ পেলাই তাতে কি হৈছিল, তাতে সবেইতো নিজৰ এটা বিজনেছ ইণ্টাৰেষ্টে দেখা পালে ন। So looking at that, we can say ki it has made society মানে
when you are focusing purely on that profit motive, then it will obviously impact the society. Society will be worst off, right? So এতিয়া যদিও আমি that is something that we have kind of recovered, but in the hindsight we can say that collectively society would have dealt better with the pandemic than state dealing all alone. আমাৰতো ষ্টেটে এক্ট কৰা নিচিনা হ'ল ন, প্ৰাইভেট চেক্টৰ নো ডাউট প্ৰডাকশ্যন বা এইবিলাকত বহুত আগবাঢ়ি আহিছিল, বাট আৰে আপুনি চিম্পল কথা, এইবিলাক যে হেৰি যিবিলাক কেম্প হৈছিলে, কি কেম্প কয় সেইবিলাকক, মেডিকেল কেম্পছ বিলাক য'ত কভিডৰ মানুহবিলাক ৰাখিছিল যে, ডিটেনশ্যন ডিটেনশ্যন নহয়, আৰু ডিটেনশ্যনটোতো এই IMDT কি হেৰি এইবিলাককে ৰাখিছিল, মানে ইলিগেল মাইগ্ৰেণ্ট, এই তাতে কাইণ্ড অফ মানে যিবিলাক নকৰিবা কোৱাৰেণ্টাইন চেণ্টাৰবোৰ স্যাৰ, কোৱাৰেণ্টাইন চেণ্টাৰ বিলাকত, সেইবিলাকত যে যিবিলাকে ছাপ্লাই দিব ফুড বা এইবিলাক, সেইবিলাকত কেনেকুৱা কৰাপশ্যন মানে কি, মানে প্ৰফিটিয়াৰিং আৰু কোনে পাব, 100টা মানুহৰ বুলি বোলে 1000টা মানুহৰ বুলি খানাৰ বিল বনাব, হ'ব 300টা। একচুৱেলি চাওক, ফাণ্ডামেণ্টেল লেভেলত এইটো বিজনেছৰো প্ৰব্লেম নহয়, এইটো প্ৰব্লেমটো হৈছে হিউমেন ভেলিউজৰ, যে মানে হাউ উই আৰ ছচিয়েলাইজড, এণ্ড আমাৰ কিটো টাইপৰ ভেলু চিষ্টেম আহে। এইখিনি মানুহে বিজনেছো কৰিব, এইখিনি মানুহে চাকৰিও কৰিব, এইখিনি মানুহে পলিটিচিয়ানো হ'ব, এইখিনি হেৰি। চ' ইন এ ৱে আমি ছচাইটিত যেতিয়া এজ এ ইণ্ডিভিজুৱেল আমি গ্ৰ' আপ নহওঁ উইথ প্ৰপাৰ হিউমেন ভেলিউজ, উইথ প্ৰপাৰ এথিকেল ষ্টেণ্ডাৰ্ডছ, তেতিয়া আমি যি কামেই কৰোঁ তাত আমাৰ মানে বেয়া চাইডটোহে ৰিফ্লেক্ট হ'ব, হয় নাই? That is how things are. So actually আমি self enlightenment বা আত্মজ্ঞানৰ ফালে মুভ কৰাটোৱে actually solution long term, which will obviously come through education, through socialization, through right socialization. So solution is in education system, মানে but মানে আমি যদি এতিয়া কৰ্পৰেট গভৰ্নেন্সৰ এনচাৰ কৰি আছো, তেতিয়াহ'লে আমি এইটো ডায়গনচিছটো সেইটো তাৰ যিখিনি প্ৰব্লেম সেইটোৰ কথা ক'ব লাগিব ন, যে অ'কে ক্ৰাইচিছৰ সময়ত আমি দেখা পোৱা নাছিলো বিজনেছ সেক্টৰে লিডিং ৰোল প্লে কৰা, এক্সাম্পল হাউ ভেকচিনছ ৱেৰ হেণ্ডেলড, হাউ PPE কিটছ বা মানে মেডিকেল এক্সেসৰিজ, হাউ দেৰ ৱাজ এ ক্ৰাইচিছ উইথ ৰিগাৰ্ড টু ইট, এণ্ড হস্পিটেল বিলছ, হস্পিটেল বেডছ লৈ পেলাই যিবিলাক কণ্ট্ৰভাৰ্চি হৈছিল। চ' এইবিলাক এক্সাম্পল আপোনালোকে ইউজ কৰিব পাৰে, বিকজ ইটছ এ মানে ইট ইজ এ ৰিচোৰ্চ ডেট ৱাজ বিফৰ ইউ। বহুতে একচুৱেলি কি জানে, পৰীক্ষাত এইবিলাক চব জানিব বাট ইউজ নকৰিব, মানে কাৰণ প্ৰিপাৰেশ্যনৰ টাইমত বস্তুটো তেনেকে নাছে, যে এইটো বস্তু মই ক'ত ইউজ কৰিম, ইয়াত ইউজ কৰিম যদি মই প্ৰিপাৰেশ্যনৰ সময়তে নাভাবো নহয়, তেতিয়া নহয়, তেতিয়া কেতিয়াও নহয়। মই ইনফেক্ট আকৌ আই উইল ৰেফাৰ টু এই যিটো ৰিয়ান পৰাগৰ ইণ্টাৰভিউটো কৈছো, এইবিলাক মানে কি কিছুমান মানুহৰ পৰা সৰু ল'ৰা কিন্তু বহুত কথা শিকিব পাৰি, পঢ়া শুনাৰ ক্ষেত্ৰতো শিকিব পাৰি, চেম প্ৰিন্সিপলে এপ্লাই হয়। কি কৈছে যে মই ইনিংছ এটা খেলিবলৈ যোৱাৰ আগতে মানে চিটুৱেশ্যনটো কি, পিচখন কেনেকুৱা, সেই হিচাপত মই কিছুমান বস্তু আগতে প্ৰিপেয়াৰ হৈ ল'ব লাগিব, যে এইকেইটা শ্বট মই মাৰিব পাৰো, এইকেইটা নোৱাৰো, তো তেতিয়া মই ৰেডি, যে অ'কে সেইটো চিটুৱেশ্যন, আজি যদি 2টা উইকেট গ'ল, মই 2 ৰানত মই গৈছো, তাৰমানে কোনকেইটা শ্বট মই মাৰিব পাৰিম, ক'ত ফিল্ডাৰ থাকিব, কি কৈছে যে মই যদি এসপ্তাহ বা 10 দিন নেখেলো আৰু সেইটো চিটুৱেশ্যনত যদি মোক আজি দি দিয়ে, মই ৰেডি নহয়, মই নোৱাৰিম খেলিব সেইটো চিটুৱেশ্যনত, কনফিউজ হৈ যাম। চ' পঢ়া শুনাৰ কথাটো সেইটোৱে, যে প্ৰিপাৰেশ্যনত আমি সেইটো এণ্টিচিপেট কৰিব পাৰিব লাগিব, যে কোনটো বস্তু ক'ত ইউজ কৰিব পাৰিম। ইটছ নট লাইক কি আমি ৰেণ্ডমলি পঢ়ি আছো, ৰেণ্ডমলি প্ৰেক্টিচ কৰি আছো আৰু পৰীক্ষাত আহিব হৈ যাব, নো, দেট ইজ এ ভেৰি মানে য'ত কম্পিটিশ্যন নাই তেনেকে কৰিলেও হৈ যায়, কিন্তু এতিয়া যিটো লেভেল অফ কম্পিটিশ্যনৰ ফালে গৈ আছে, আমি যদি সেই অলপ মানে প্ৰিপাৰেশ্যনটো অকণমান সেনেকুৱা টাইপ নকৰো, তেতিয়াহ'লে আমাৰ এফিচিয়েঞ্চিটো কমি যাব। ত' মাই ছাজেশ্যন ইজ ডেট আপুনি মেক এ লিষ্ট, কি কভিডৰ যিবিলাক এক্সাম্পল আছে, হাউ কভিড ৱাজ হেণ্ডেলড, গভৰ্ণমেণ্টৰ পজিটিভ ৰোলত দেখাবলৈ হ'লে কভিড এক্সাম্পল আনিব পাৰে, যে বিকজ ষ্টেট লেড দ্য ৰিচাৰ্জেঞ্চ অৰ ষ্টেট ৱাজ এট দ্য ফ'ৰ ফ্ৰণ্ট না, বাট যদি ক'ৰবাত বিজনেছ ছেক্টৰৰ আপুনি হেৰি দেখাব লাগে, যে ৱেৰ ইউ কেন চে কি দেয়াৰ ৱাজ মানে এক্সাম্পলাৰী বিহেভিয়াৰ য'ত আমি দেখা নাপাওঁ, তাত সেইটোও দেখাব পাৰে, যে হাউ মানে হোৱাট ৱাজ দ্য ৰোল প্লেড বাই দ্য বিজনেছ sector during মানে corporate sector really come forward during the COVID time. So just think on those lines ki okay etu korim etu hile etu korim etu hile. It's about মানে বস্তুবিলাক মাসল আহি যায়, মানে ব্ৰেইন মেমৰিত আহি যায়, মানে okay etu situation etu গম পাইছে বস্তুটো।
শিকিব লাগে বস্তুবিলাক মানে এতিয়া বস্তুবিলাক মানে কম্পিটিশ্যন ইনক্ৰিজ হৈছে আৰু আমাৰ যদি প্ৰিপাৰেশ্যন ষ্টাইল যদি ট্ৰেডিশ্যনেল থাকে ট্ৰেডিশ্যনেল ষ্টাইল কি আছিলে 10টামান চেপ্টাৰ পঢ়িলো 10খনমান কিতাপ বা 10টামান নোটছ পঢ়িলো পৰীক্ষাত গলো মনত আহিলে লিখিলো এইটো ষ্টাইলত এতিয়া কাৰো চিলেকশ্যন নহয় মই কৈছো নহয় মানে মই নিজৰে এক্সাম্পল দিম এটা সময়ত ময়ো সেনেকে কৰিছিলো and I could reach the main stage but could not qualify in spite of studying really hard মানে পঢ়িবলৈ একো বাকি নাই সেনেকুৱাই পঢ়িছো but because we are used to that pattern only না তেতিয়া পোৱা মানুহ নাছিলে নিজে ভাবিছিলো যে ঠিকে কৰি আছো পঢ়িতো আছো but that doesn't work like that because আপুনি যিমানে নপঢ়ক আপোনাৰ হাতত 20টা কুৱেশ্যন আহিব 20টা টপিক হা 20টা থিম আহিব এতিয়া what are the chances that those themes are something where you have studied directly probability is very less থাকিব কিন্তু এনেকুৱা হ'ব পাৰে যে আপুনি হয়তো 1000টা টপিক পঢ়িব 500টা টপিক পঢ়িব বা 200টা টপিক পঢ়িব তাৰ ভিতৰত হয়তো সেই 20টাৰ এটাও নাথাকিব পাৰে বা হয়তো 5টা 6টা 7টা থাকিব সেই সিচুৱেশ্যনত আপুনি বাকি 13টা কেনেকে হেন্ডেল কৰিব আৰু এই বাকি যিকেইটা পঢ়াৰ ভিতৰত আহিছে সেইকেইটা কেনেকে হেন্ডেল কৰিব সেইটোৰ কাৰণে আপুনি পঢ়োতে আপুনি সেই মাইণ্ডছেটটো সদায় ৰাখিব লাগিব যে মই ৰেণ্ডমলি পঢ়ি থকা নাই এইটো বস্তু তাত ইউজ কৰিম এইটো ইয়াত ইউজ কৰিম এইটো এনেকে কৰিম এইটো এনেকুৱাকে যদি কুৱেশ্যনটো আহে তেতিয়াহ'লে মই এনেকে এনচাৰ কৰিম এই এৰিয়াত যদি বোলে আজি ইকনমিক গ্ৰোথৰ ওপৰত যদি কুৱেশ্যন আহে তেতিয়াহ'লে মই কনক্লুজনত এই বস্তুটো দিম হা ইন্ট্ৰডাকশ্যনত এই বস্তুটো দিমেই দিম হা ক্ৰাইম এগেইনষ্ট ওমেনৰ ক্ষেত্ৰত বা ওমেনৰ কুৱেশ্যন আহিলে এইটো ষ্টেটিষ্টিক্স মই দিমেই দিম হেল্থ ছেক্টৰত আহিলে এইকেইটা কথা মই দিমেই দিম বুজি পাইছেনে কথাটো প্ৰিপাৰেশ্যনৰ that is the funda it's not about blindly writing তাৰপিছত সেই বস্তুখিনি প্ৰেক্টিছত এপ্লাই কৰিবলৈ ছাৰ আপোনাৰ মাইক মিউট আছে ওকে সৰি ই গণ্ডগোল কৰি থাকে নাযায় ওচৰৰ পৰা ইয়াতে তাৰ স্কুল নগ'ল মানে স্কুল যোৱাৰ সময়ত একদম এনেকুৱা বতৰটো ক'লা কৰি আহিলে মই নপঠালো পঠাব লাগিছিল আচলতে ইয়াতো বাচ্ছাবোৰ বহুত তিতি গৈছেতো ছাৰ মানে সেইটো বতৰটো মানে সেই 7টা 20ত যাব লাগে স্কুল যিদিনাখনৰ পৰা ইহঁতৰ মৰ্ণিং স্কুল দিছে সেইদিনাখনৰ পৰা ৰ'দে নাই ঠাণ্ডা বতৰ হৈ গ'ল মানে যিটো বতৰৰ কাৰণে দিছিল হাইলি স্কুল সেইটো এতিয়া থেংকফুলি বাৰু এইটোৱে থাকক হেৰি কি কয় লখিমপুৰৰ এই ঢকুৱাখানাৰ নিউজটো বৰ বেয়া লাগিল দেই শুনি এইটো যিটো মাৰ্ডাৰটো হ'ল ছাৰ গম পোৱা নাই মই গম পোৱা নাই এই ঠিকাদাৰ মানে কন্ট্ৰেক্টৰ এজনৰ যে কিবা এটা ইনচিডেণ্ট এটা যে হৈছে শুনা নাই
কিবা পইচা চইচা নিদিলে বা হেৰি নকৰিলে and again এইটো এটা ইনভেষ্টিগেশ্যন আছে but he was beheaded, decapitated. মানে আমাৰ অসমতো ইমান হিনিয়াছ বা ইমান উগ্ৰ হ'ব পাৰে নেকি? আমাৰ হয় কিছুমান জেগাত, কিন্তু বহুত মানে মনটো ভাল নালাগে আৰু এইবিলাক গম পোৱা হৈছে। মানে চাবলৈ গ'লে ইমান মেজৰ ইছ্যু নাছিলে, নাজানো কি ভিতৰত বিলাক কি কথা থাকিব পাৰে, বাট খং উঠিবলৈ কি আছে বাৰু? ঢকুৱাখানাত আছে। জল জীৱন মিছনৰ কন্ট্ৰেক্টৰ আছিলে। জল জীৱন মিছনৰ ইনফেক্ট এতিয়া ফুটেজ কিছুমান ওলাইছে, ভিডিঅ', মানে এই কোনোবা ইঞ্জিনিয়াৰ এটাক ধৰিছেতো, এছিয়ান ইঞ্জিনিয়াৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ, সি ঘোচ খুজি আছিলে কিবা এটা বিল পাছ কৰাৰ কাৰণে। সি দিয়া নাই, সি মানুহটো ইমান এই সৰু চাব কন্ট্ৰেক্টৰ কিছুমান থাকে ন, ইমান ভাল অৱস্থা নহয়। তাৰ পৰা মানে এনেকুৱা হৈছিল যে বাকী বেলেগ কন্ট্ৰেক্টৰ বিলাকে তাক লৈ এগ্ৰিভড আছিলে যে তাৰ কাৰণে মানে বিল বিলাক পাছ হোৱা নাই এনেকুৱা বুলি, আৰু ই এইটো গণ্ডগোল কৰিলে কাৰণে। ত' সেনেকুৱা বেলেগ কিবা কথা থাকিব পাৰে, সেইটো কথাৰ কাৰণে মাৰিব নেকি আমাক? সমাজখন কোনফালে গৈছে বাৰু? ছাৰ এটা কালি নে পৰহি নিউজ আহিছিলে, এভাৰেজ পাৰ মান্থ 300 ডিভোৰ্চ ফাইল ইন গুৱাহাটী বুলি। তো মানে ছ'চাইটিৰ সেইটো এংগলৰ পৰাও কিবা কুৱেশ্যন আহিব পাৰে ন ছাৰ? মেৰিজ ইজ এ ইনষ্টিটিউচন হেজ লছ ইজ চেংটিটি, এনেকুৱা কুৱেশ্যন এটা PYQ টো আহিছে। আহিব পাৰে, কিন্তু যদি তাতে ডিভোৰ্চৰ ৰেটটো, ৰাইজিঙৰ ৰেটটো লিখিব পাৰি ছাৰ। সেইবিলাক লিখিব লাগিব, কিন্তু আপুনি চাপ'জ আজি যদি মোক সোধে কোনোবাই যে এতিয়া বেছি ডাইভাৰ্চ হৈছে, ত' দ্য আইডিয়া ইজ এগেইন মানে যে মানে কুৱেশ্যনটো ডিক্লাইন অফ ভেলুজৰ কুৱেশ্যন হয় একচুৱেলি। মানে ডু ইউ এগ্ৰি দেট দেয়াৰ ইজ ডিক্লাইন অফ ভেলুজ? ত' এনেকুৱা হয়, আমি এইটো ফালৰ পৰা চাব পাৰো যে আগতে বহুতে এবিউচিভ ৰিলেশ্যনশ্বিপত থাকে জাষ্ট বিকজ ছ'চাইটেল ফিয়াৰৰ কাৰণে। এবিউচিভ ৰিলেশ্যনশ্বিপত বহুত থাকে, বহুত মানুহ থাকে, আপোনালোকেও চাগে নিজে দেখিছেও চাগে, কোনোবা জনা শুনা মানুহ। মে বি ইফ দ্য ওমেন ইজ মোৰ এম্পাৱাৰ্ড, শ্বি উইল বি উইলিং টু গেট আউট অফ দিছ ৰিলেশ্যনশ্বিপ। চ' মানে যদি আমি নেচাৰ অফ অবজেক্ট যিটো পঢ়িছিলো ন, নেচাৰ অফ অবজেক্ট, ডু ইউ ৰিমেম্বাৰ উই ষ্টাডিড নেচাৰ অফ অবজেক্ট, ডিটাৰমিনেন্ট অফ এথিক্সত 6টা ডিটাৰমিনেন্ট আছিল যে, মনত পৰিছেনে কিবা? ডিটাৰমিনেন্টছ অফ এথিক্সত যে 6টা আছিল, ডেলিবাৰেট হিউমেন একশ্যন, তাৰপিছত নেচাৰ অফ অবজেক্ট, তাৰপৰা কি আছিল? চাৰ্কামষ্টেন্স আছিলে। কাৰোবাৰ কিবা মনত পৰিছে নাই? পল্লৱী পঢ়া নাই? So what are the 6 determinants of ethics? Tell me. একদম স্কুলৰ নিচিনাকে সুধিছো, চিন্তা ভাবক, মই বোলে আপোনাৰ স্কুলৰ ছাৰ একদম, নহ'লে পিটিম, মানে থাপ দিম। কওক, what are the 6 determinants of ethics? The question is going to our mains candidates. কি আছিলে 6টা? অশোক, আজি মাতটোৱে শুনা নাই, মাত নাই, কি হ'ল? ছাৰ আছো। কালি চেলিব্ৰেশ্যন বহুত হ'ল নেকি নাই ছাৰ, ইণ্ডিয়া এলায়েন্সৰ ভিক্ট্ৰীত? নাই ছাৰ। ভিক্ট্ৰী নহয়, মানে ইটছ লাইক বাহিৰৰ মিডিয়া পাগলা হৈ গৈছে। এইটো হৈছে কি হৈছে, যোন হাৰিছে সি চেলিব্ৰেট কৰিছে, যোন জিকিছে সি দুখত আছে। So what are the determinants?
ডেলিবাৰেট হিউমেন একচন আছিলে, সেকেন্ডটো আছিলে নেচাৰ, সেকেন্ডটো কি আছিলে? নেচাৰ অবজেক্ট আছিলে। তিন নম্বৰটো circumstance, consequence, object, কি আছিলে আৰু কিবা এটা আছিল, circumstance আছিল, consequence আছিল, আৰু দুটা কি আছিলে? Purpose. Purpose of human action. Purpose পাঁচটা আছে, ছটা নহয়, পাঁচটা। Purpose. তো আমি যেতিয়া ডিভোর্স বুলি শুনো, আমি কিয় নেগেটিভ বুলি ভাবো? But why the nature of object is negative? Because of the sanctity of marriage. মানে marriage-টোক আমি মানে বহুত বেছি পজিটিভ বুলি ভাবো, ডিভোর্স-টোক বহুত বেছি নেগেটিভ বুলি ভাবো। আমি নিউট্ৰেল হ'ব নোৱাৰো বস্তুটোৰ প্ৰতি, because of the way we are socialized, হয় না? But আমি যদি human values-ৰ terms-ৰ পৰা চাওঁ, human values like say empowerment of women, human dignity-ৰ ফালৰ পৰা চাওঁ, আমি যদি aspiration of ফালৰ পৰা চাওঁ, women's aspiration, empowerment আহিব, তো সেইটোৰ ফালৰ পৰা ভাবিলে divorce can be a positive thing because somebody is facing abusive relationship, then what is the point of continuing it? But at the same time, it is accepted fact that the sanctity of marriage as an institution is something which is important to maintain the social structure that we see, especially মতা মানুহবিলাকক লেকাম লগাই ৰাখিবৰ কাৰণে বহুত দৰকাৰী হয়। নহলে চিন্তা কৰকচোন, মেৰিজৰ ইনষ্টিটিউচন নথকা হলে কি হলহেঁতেন পগলাবিলাক? এটলিষ্ট ঘৰত মানে দেখিলে মানে অব্লিগেশ্যন ন, ভয়টোতো কৰে ন, অফেন্সলি নহলেও মনে মনেতো ভয় কৰে। So social order to maintain korat marriage or role eta ase, hetu karone there is this sanctity, and there should mane whenever somebody is in a relationship and they have a issue mane bacha acha hola, there is an obligation on them to ensure that mane at least the responsibility of child is taken care of, and the child should not suffer from any psychological trauma like say divorce হৈ গলে তো বাচ্চাটোৰ কাৰণে তো নেগেটিভ ইম্পেক্ট। সো হেতু ফলৰ পৰা চাবলৈ গলে আমি ক'ব পাৰো যে yes, effort should be made, because প্ৰথম কথাটো আমি সিলেকশনতে আমি এফৰ্টটো দিব লাগে ন, যে are we making the right choice? প্ৰথমতে ভুল চইচ ল'ব, প্ৰথমতে আপোনাৰ পাৰ্সপেক্টিভে ভুল থাকিব, বিয়া পাতি পেলাই আপোনাৰ ৰিয়েলাইজ হ'ব, তাৰপিছত আপুনি ওলাবও নোৱাৰে ছ'চাইটেল নৰ্মছৰ কাৰণে, at the same time এইবিলাকৰ কাৰণে ইফালে আপুনি সাফাৰ কৰি আছে, এটো এটা ফ্যাক্টৰ হয়। সো when you say কি মানে আমাৰ মানে ডিভোর্স বহুত বাঢ়িছে 300 per month নে কিমান গলে statistics টো পল্লবী? স্যার তেনেকুৱাই আহিছে 300 per month। এটুক আমি একচুয়ালি দুইটা লেন্সৰ পৰা চাব পাৰো। এটা লেন্সৰ পৰা এটো চাব পাৰো যে মানুহৰ পেশেন্স কমিছে, মানুহৰ সিম্পেথি বা ইউ ক্যান সে এটো কোনটো ভ্যালু হ'ব যে কম্পেশন এমপ্যাথি কমিছে, the ability to tolerance কমিছে, এটো ফালৰ পৰা আমি চাব পাৰো। আনহাতে আমি এটো চাব পাৰো যে it is also an indicative of the fact that women are getting, or
People are getting empowered. They're feeling ki, if you are in an abusive relationship, why should you sustain? এইটো এস্পেক্টটো চাব পাৰো সো এইটোত আমি ব্ল্যাঙ্কেটলি কনক্লুশনটো এইটোই হ'ব যে ডাইভোর্স রেটস গেটিং হাই is not or cannot be put under one idea that it is a good or a bad. It obviously has to be dealt in case by case basis. য'ত আমি দেখা পাইছো যে যদি dominant thing is that you are becoming intolerant, you are becoming unsympathetic, you are becoming too much selfish, then those type of trends are not healthy trends. At the same time, if you are seeing that women are getting empowered, if they are feeling that they need not continue an abusive relationship, they should look for protecting their dignity, then that is a good thing. বুজি পাইছেনে কথাটো? পাইছো স্যাৰ। নহয় এইটোৰ মেৰিজৰ চেংটিটিৰ লগত কেনেকে লিংক কৰিম স্যাৰ, সেইটো সুধিছো। মেৰিজৰ চেংটিটিৰ লগত লিংক তেনেকে কৰিব লাগিব যে আমি পেশেন্স দেখাইছো নে নাই, এম্পেথি দেখাইছো নে নাই। কিন্তু এট দ্য সেম টাইম মেৰিজৰ চেংটিটি বচাবলৈ আপুনি এবিউচিভ ৰিলেশনশ্বিপ থকাটো এথিকেল নহয়। এবিউচিভ ৰিলেশনশ্বিপত থকা এটা ডাটাও দিছিলে যে 30 to 40% are mutual divorce and around 60% criminal মানে হেৰিয়া মানে ডমেষ্টিক ভাইলেন্স, আপুনি এইটোৰ লগত ডমেষ্টিক ভাইলেন্সৰ ষ্টেটিষ্টিক্সটো লগাব লাগিব, হয় স্যাৰ। শ্যাডো পেণ্ডেমিকৰ ষ্টেটিষ্টিক্সটো লগাব লাগিব। সেম ডমেষ্টিক ভাইলেন্স মানে শ্যাডো পেণ্ডেমিক। So it is something which is linked, it's not an isolated issue. কিয় আমি যেতিয়া কৈছো যে হিনিয়াস ক্ৰাইম বা মাৰ্ডাৰ বা হেনেকুৱা বস্তু বাঢ়িছে, হেতুটো পজিটিভ এস্পেক্টৰ কথাই নাহে। হেতুটো আমি ক্লিয়াৰলি ক'ব পাৰো যে when you see heinous crime, তাৰমানে কি যে people are becoming impatient, people are becoming intolerant, people are too much of মানে triggered, হয় না? So reactionary, lack of emotional intelligence, সেটাতো পজিটিভ কথা ক'ব লগা একো নাই। সো হেতুটো আমি obviously there are মানে development of negative human values or negative human value to know it's kind of a negative trends. So those are leading to such action, such behavior. Whereas if you're talking about divorce, that a duita aspect ase no, mane actually at this stage of how our society is, there is actually a question mark on sanctity of marriage. এইটো আমি গিভেন শিলত লিখা ৰেখা বুলি ভাবিব নালাগে যে marriage is a sacrosanct thing which is something which is written in stone, like maybe আপোনালোক দেউতা মায়ে মোক বেয়া পাব, বাট এই বস্তুটো লৈ পেলাই সিমান মানে এতিয়া সেইটো হৈ থকা নাই, বিকজ আমি সবেই এম্পাৱাৰ্ড হৈছো, সবেই শিক্ষা দীক্ষা হৈছে। তো we should live a life which is independent, we should not be dependent on anybody. So naturally মানে ডিপেন্ডেন্স যিমানে কমিব সিমানে মেৰেজৰ নিডটো কমিব। সেইটো চাব হ'ব, মেৰেজৰ সেইটো উইক হৈ আহিব, বিকজ পিপল বিকাম ষ্ট্ৰংগাৰ না। তো মেৰেজ ইজ লাইক এ social union, তো other trends will also come up. এতিয়াতো দেখাই পাইছো লিভ ইন ৰিলেশনশ্বিপ এণ্ড all those things. I am not supporting or opposing anything, I am just saying how the society is progressing. এম্পাৱাৰমেণ্ট হৈছে, মানুহ ইণ্ডিপেণ্ডেণ্ট হৈছে, নেচাৰেলি মেৰেজৰ হেৰিটো কমিব। আমি কিয় স্যাক্ৰোসেন্ট বুলি ভাবিব লাগে কথাটো? এটা ইউটিলিটি ভেলিউ আছে ন ডাউট, বাট সেইটো একদম মানে জীৱনৰ আটাইতকৈ লক্ষ্য উদ্দেশ্য, যিটো আমাৰ আইতাহঁতৰ দিনত যিটো আছিলে যে ছোৱালী জন্ম হলে মানে উদ্দেশ্যটো হৈছে বিয়া দিয়া, অকমান ডাঙৰ হ'ল নে নাই কি ঘৰতে বুঢ়ী কৰিবি নেকি, সেইবিলাকে 20 বছৰ হোৱাৰ লগে লগে মানে বুঢ়ীয়ে 20-25 মানে ইনফেক্ট প্ৰেক্টিকেল মই দেখা পাইছো। মই মিছেছৰ পষ্টিং শদিয়াত আছিল, তেতিয়াতো মই জেগাবিলাক এক্সপ্ল'ৰ কৰো, তো মানুহৰ ঘৰত যাওঁ, গৈছো বা কাৰোবাৰ তাত তেনেকে চিনাকিও হয়। তো তাতে এইটো কমন কথা যে কোনোবা যদি বোলে 25 বছৰলৈ বিয়া নোহোৱাকে আছে, তাৰমানে ভাবে যে কিবা প্ৰব্লেম আছে। ল'ৰাৰ ক্ষেত্ৰতো 25-30 যদি বিয়া হোৱা নাই, চ' তাতে মানে কি সেইটো এটা গিভেন টাইপ হৈ আছে। এতিয়াতো আমি ইয়াততো কেৰিয়াৰ অৰিয়েণ্টেড এভৰিথিং এনেকুৱা টাইপ হয় ন, তো সেই বস্তুটো ব্লান্টলি চাব পাৰিব লাগিব ন কথাটো।
এইটোতো আৰু যে হয় চেন্টিটি লছ কৰা নাই বুলি লিখিবলৈ তেনেকে পইণ্টে নাইচোন চেংটিটি লছ কৰা নাই বুলি কিয় ক'ব আপুনি আপুনি ক'ব যে মেৰেজ মানে এনেকে ক'ব লাগিব যে হেৰি মানে the you can say marriage as a institution is obviously it is there মানে it has a utility for society or it is regarded highly এতিয়া আমাৰ the way our society functions in that family system is a necessary and dominant unit in fact আপোনালোকে জানে না এইটো যে আপোনাৰ মেৰিটেল ৰেপ সেইটো কাৰণে এতিয়াও ক্ৰাইম বুলি ধৰা নাই বিকজ সুপ্ৰিম কোৰ্টে কৈছে যে ইট কেন lead to breaking up of the family structure. So সেইটো ক্ষেত্ৰতটো সুপ্ৰিম কোৰ্টেও মেৰেজৰ চেংটিটিটো ৰেকগনাইজ কৰিছে এগেইন কিমান দিনলৈকে কৰে নাজানো আমি এতিয়া নেচাৰেলি সেই বস্তুটো that will come down but আমি এইটো কথা ক'ব লাগে যে marriage is a social union marriage কি হয় it is a social union of obviously two consenting adults এতিয়াৰ জেন্ডাৰ লৈ পেলাইতো আজিকালি কোনো কথা নাই social union of two consenting adults that is the institution of marriage which gives rise to the smallest social unit of family এতিয়া হেতু ক্ষেত্ৰত যে হেতুৰ sustainability is all dependent on you know obviously that a human values or role to আছে it is good that somebody is having a healthy family it is a good thing but at the same time it should not be like a compromise or like a liability that you are carrying on so আপোনালোকে যদি কোৱেশ্চনটো এনেকে আহে যে মেৰেজ এজ এন ইনষ্টিটিউচন ইজ অন এ ডিক্লাইন অৰ এইবিলাক বুলি আহে তো তেতিয়া কথাটো আপুনি এইটো কথা ক'ব যে ইনষ্টিটিউচন অফ মেৰেজটোৰ ছিগনিফিকেঞ্চ কি হা আৰু আপুনি হোৱাট আৰ দ্য ট্ৰেণ্ডছ ডেট ইউ চি ইন ছ'চাইটি সেইটোৰ ওপৰত যাব তাত অবজেক্টিভলি ক'বলৈ গ'লে মানে এইটোৱে থাকিব যে মেৰেজ লিডছ টু ফেমিলি এণ্ড ফেমিলি ইউনিটটো এটা স্মলেষ্ট ছ'চিয়েল ইউনিটটো আমি ছ'চিয়েল ষ্ট্ৰাকচাৰ ডেট উই আৰ লিভিং ইন তাতেতো that plays a significant role socialization হওক বা to give a proper structure to our society so that is why you can say ki okay its utility makes it an important institution এনেকে বুলি কবলে কব but at the same time looking at the cases of domestic violence looking at the abuses issues of marital rape so that also tells that you know a healthy relationship eta kenekwa jot neki itu upor burden nohoy everybody is independent and they can lift each other up enuka nohoy je itu karone itu lor kotha patibole olop tol level le jabole in fact relationship to moi relationship মানে friendship to moi face কৰিছো enuka in fact আপোনাৰ এনেকুৱা লগৰ কিছুমান আছে যাৰ লগত ধৰক আজি পা 10 বছৰ আগত এটা স্তৰৰ কথা পাতিছিলো স্তৰ মানে কি ভাষা ল্যাঙ্গুৱেজ এইবিলাকৰো এটা কথা থাকে তো আজি এতিয়া যিটো ভাষাত বা যিটো টোনত কথা পাতো নেচাৰেলি মই যেতিয়া 16 বছৰ আছিলো 17 বছৰ আছিলো সেইটো নহয় আপোনালোকৰ হ'ব সেইটো কথা পিছত যেতিয়া আপোনালোকে ঘূৰি যাব তেতিয়া এনেকুৱা লাগিব যে সেইটো কথা পাতিবলৈ আপুনি নিজকে অকমান মানে হেইটো লো কৰিব লাগিব হেইটোতো তেতিয়া সাস্টেইনেবল নহয় ন বস্তুটো আপোনাৰ গ্ৰোথ হৈ আছে your partner is not growing and that creates a problem or if you are not allowing him or her to grow মানে বস্তুবিলাক ক্লিয়াৰলি আই ডোন্ট নো আমি এতিয়া বস্তু মেৰেজ চেৰেজ লৈ পেলাইতো বহুত বস্তু সেট ইন ষ্টোন হৈ থাকে ন আমাৰ কিন্তু এটা কথা আপোনাক যদি সোধে কোনোবাই ইজ মেৰেজ এ নেচেসাৰী ইনষ্টিটিউচন তেতিয়াহ'লে এনচাৰটো নো ইটছ নট এ মানে ইনএভিটেবল টু নহয় and we have enough examples to prove it এনেকুৱা নেকি যে মেৰেজ নহলে নহবই it's not like that Narendra Modi prime minister হৈছে without marrying নহয় ছাৰ তেওঁ বিয়া পাতিছিলে আমি নামানো তেওঁ নাই পতা বুলিয়ে কয় ন
সেইটো তেওঁতো বৰলা হৈ গ'ল ন আকৌ। তেওঁতো চাইল্ড মেৰেজ আছিলে। ত' সেইটো কাৰণে হেৰি নহয়, ত' তেওঁ এইটোতো নাই হোৱা ন। চাওক কাৰোবাৰ মন আছে পাতি থাকিব, মই এনে কথাটো মই মানে এইটো নহয় এইটো নাভাবিব যে মোৰ মিছেছক নকওঁ এইবিলাক কথা। I am not unhappy with my marriage, everything is fine, but মানে when you see the social reality, people suffering, you know, 10টাৰ ভিতৰত 8টা মানুহ এনেকুৱাই হয় আজি আমাৰ চিটুৱেশ্যনত যে they are just going through the motion. তো মানে সেইটোৱে কম্পেটিবিলিটি কথাটো আহে ন, এডজাষ্ট হৈছে নে নাই। ছ'চাইটি কুৱেশ্যনখিনি চাওঁতে ছাৰ এইটো পালোঁ, সেইকাৰণে সুধিলোঁ। আৰু নহয় বস্তুবিলাক চাওক, চিধা চিধি কথা মানে আপোনালোকৰ লগত মোৰ এটা ৰিলেশ্যনশ্বিপ আছে। আপোনালোকে যদি গ্ৰ' হৈ আছে আৰু মই আপোনালোকৰ লগত গ্ৰ' হোৱা নাই, আপোনালোকে নতুন বস্তু শিকি আছে, উঠি আছে। ময়ো যদি নতুন বস্তু শিকি পেলাই উঠি নাথাকো, মই সেই একে সোপাকে ঘেহাই থাকো, নতুন বস্তু একো এক্সপ্ল'ৰ নকৰো, তেতিয়াহ'লে চাব আমাৰ মাজত ডিষ্টেঞ্চ ক্ৰিয়েট হৈ যাব। মই সেইটো নিজে ফিল কৰিছো টিচাৰ ষ্টুডেণ্টৰ মানে সেনেকুৱা যে কিছুমান টিচাৰ প্ৰথমতে বহুত এপ্ৰিচিয়েট কৰো, ওচৰলৈ চাপো, পঢ়ো, শিকো, পাওঁ, তাৰপিছত দেখো যে দে আৰ লাইক ডেডউডছ, দে আৰ নট গ্ৰ'য়িং। So when they don't grow, then relationship don't grow, man. Growth is life. And degrowth is death. Growth হৈ থাকিলেহে ৰিলেশ্যনশ্বিপ বিলাকো গ্ৰ' হৈ থাকে। সেইটো কাৰণে কিতাপ চিতাপ পঢ়াৰ হেবিট ৰাখিব, ভাল বস্তু হেবিট ৰাখিব, খেলা ধূলা কৰিব, অলৱেজ লিভ এ লাইফ হুইচ হেজ মানে নিউ থিংছ। নিউ মানে কি, দেৰ ইজ এ ইম্প্ৰুভমেণ্ট। কালি মই যিটো আছিলোঁ তাতকৈ আজি কিবা বেটাৰ হৈছোঁ নে নাই, নলেজৰ ক্ষেত্ৰত, স্কিলৰ ক্ষেত্ৰত, ফিজিকেলি, সেই ড্ৰাইভটো ৰাখিব লাগে। এইবিলাক কাৰণে এটা বস্তু একদম কেয়াৰফুল, আপোনালোকে এতিয়া যিটো এজত আছে, মানে যিটো ফেজত আছে লাইফত একদম ভেৰি কেয়াৰফুল এবাউট ক্ৰিয়েটিং নিউ লাইবিলিটিজ। নতুন লাইবিলিটি ক্ৰিয়েট কৰাৰ আগত 100বাৰ ভাবিব, বিকজ ডেট লাইবিলিটি অলদো ইট মে এপিয়াৰ এজ এ প্লেজাৰেবল থিং এট দেট মোমেণ্ট, বাট লং টাৰ্মত আপোনাক শ্লেভ কৰিব, আপোনাক মানে শাসন কৰিব। লাইক চে EMIs বিলাক, লাইক চে হোৱাট এভাৰ, মানে ওকে নতুন এক্সপেণ্ডিচাৰ আছে, নতুন হেৰি আমি লগাই ললো বোলে 20 বছৰৰ এটা EMI এটা, তাৰপিছত আপুনি দি থাকক, 20 বছৰলৈ আপুনি কৰিবলৈ বাধ্য, আপোনাৰ ফ্ৰীডম গ'ল। ত' একদম মানে আমি ইনকামৰ ওপৰত ফ'কাছ কৰোঁ, কিন্তু এক্সপেন্সৰ ওপৰতহে ফ'কাছ কৰিব লাগে আচলতে, ইনকাম যিমানে নহওক। ত' যিমান লাইবিলিটি কম থাকিব সিমান বেছি ফ্ৰী থাকিব। একদম মানে যদি ইনকাম 100 টকা হয়, লাইবিলিটি 10 টকাতকৈ বেছি ৰাখিব নাচাব। আজিকালি পঢ়ি থকা ল'ৰা ছোৱালীয়ে EMIত আইফোন লয় দে। মই পঢ়ি থকা টাইমতো মানে সেইটো ফেজতো স্মাৰ্টফোন আছিল, বাট মই কিনাই নাছিলো। এটা লিমিটতকৈ বেছি আমি কেতিয়াও ক্ৰছ নকৰো খৰচৰ, পাৰিলেও কৰিব। ত' এথিক্স এনেকুৱাই হয় কথাবিলাক, আমাৰ ভেলু চিষ্টেমক কুৱেশ্যন কৰে, আমাৰ ইণ্টেলিজেঞ্চক কুৱেশ্যন কৰে, এণ্ড ইন এ ৱে it is a foundational academic discipline, because if it is to be followed to its fullest, then it will lead to wholesale change in society. It will question how
shape our values একটা অ্যাসপেক্ট এবার ইম্পর্টেন্ট হয় ethics in international relations ethics in international relations what is international relations international relation মানে কি এক সেকেন্ড নেবো হ্যাঁ
Okay, so কি সুধি আছিলো মই? Something? এটা সুধি আছিলো মই। ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ কথা। কি হয় পল্লৱী ইণ্টাৰনেশ্যনেল ৰিলেশ্যন? ৰিলেশ্যন বিটুইন নেশ্যনছ। ৰিলেশ্যনছ বিটুইন নেশ্যনছ। তো তাতে এথিক্স মানে কি? এথিক্স ইন আয়াৰ মানে কি হ'ব পাৰে? মানে how will you define ethics in international relations? তাৰমানে what are the standards of ethics that you need to follow in international relations? আমাৰ syllabusত actually এইটো topic এনেকে নাই। syllabusত topic টো কি বুলি আছে? Ethical issues in IR, international relation. So what are the ethical issues? আমি ক'ব পাৰো যে এতিয়াতো বোলে ক'ব পাৰিব নেকি? Okay, you tell me. You have seen the developments. You have read newspaper, or even if you have not read newspaper, but you are aware of what is happening. So tell me some ethical issues in international relations. কেনেকুৱা ethical issues আছে international relations? কওকচোন মোক। এইটোৱে আমাৰ ডাইমেনশ্যনটো দিব। Ethical issue মানে কি জানে না? You know, any issue which is where ethics is compromised, there is obstruction of values, there is ignorance of values, or there is contestation of values. So can you tell me, think and tell me what are the ethical issues in IR? Lack of compassion, responsibility towards each other as a human, এইবিলাক values কথা কৈ আছে। এইবিলাক values নথকাৰ কাৰণে issues কি হৈছে? আমি যেতিয়া ethical issues কথা পঢ়িছিলো মনত আছে নে? What are the ethical issues? যে okay, কোনোবাই খাবলৈ নাপায় মৰিছে, starvation death is an ethical issue, domestic violence is an ethical issue, মানে ক'বাত মানে human rights violation is an ethical issue. সেইবিলাকে ethical issue হয়। চাওক values যিবিলাক আছে ন, মনত be clear about it. values বিলাক মানে it is like values এই গোটেই ethics পেপাৰখনত আছে সব জেগাতে হা। values বিলাক ক'ত কেনেকে ইউজ কৰে সেইটোৰ ওপৰত কথা। তো ক'বাত values compromise হয়, ক'বাত obstruct হয়, ক'বাত dilemma create কৰে values বিলাকে। তো যেতিয়া dilemma create কৰে তেতিয়া সেইটো ethical dilemma হৈ যায়। ethical dilemma মানে কি? again decision making ত যিবিলাক dilemma হয়। ethical issue মানে কি? যিবিলাক আমাৰ issue হয়। এতিয়া suppose আপুনি cruelty towards women, that is an cruelty towards animals, climate change, এইবিলাক ethical issue হয়। so সেইটো হিচাপত ভাবিব লাগিব। এক্সপ্লইটেশ্যন, এইটো এক্সপ্লইটেশ্যনটো ডমেষ্টিকতো হয়, ফৰেনতো হয়। টেল মি কংক্ৰিট ethical issues that you see around you. You are all aware people, brain আছে, যথেষ্টখিনি পঢ়িছে, just ভাবক। I want you to think. Tell me. এতিয়া এইটো নাভাবিব যে মই ethical issue টপিকটো ৰিভাইজ কৰিব লাগিব তেতিয়াহে মই পাৰিলো হয়। এইটো নাভাবিব। Just like you know enough. Tell me. হিউমেন ৰাইট ভায়োলেশ্যনটো। Yes, human rights violation. ক'ত হয় বেসিক্যালি হিউম্যান রাইটস ভায়োলেশন? ক'ত কেনেকুৱা বিলাক জেগাত দেখা পাওঁ আমি? এটা এথিক্যাল ইস্যু হয়, বাট where do we see? মানে it can be women হওক, weaker section হওক, children হওক, war, এতিয়া যিটো এটা ডমিনেন্ট এসপেক্ট, ডমিনেন্ট হেৰি দেখা পাওঁ নাই? যুদ্ধ, হয় স্যাৰ। war is an issue. তাৰপিছত ডিসপ্লেসমেন্ট স্যার। ক্লাইমেট চেঞ্জ, ডিসপ্লেসমেন্ট তোক আমি ক'ব পাৰো যে yes, very good, refugee problem. এতিয়াহে লাইনত আহিছে climate change আৰু
Arms trade. COVID. How COVID was handled. Then আমি এতিয়া কিছুমান ক্ষেত্ৰত মানে protectionism, globalization to হয় এটা ethical issue. Is it right or wrong between nations? Then why are we forgetting? এতিয়া আমি খুব পাহৰি গৈছো আমিতো ডাঙৰ হৈ থাকোতে বহুত ডাঙৰ ইস্যু আছিলে terrorism. Terrorism is an ethical issue. হয় না? হয় স্যার। So এইবিলাক পৰীক্ষাত question যদি syllabus মতে আহে syllabus মতে আহিব তাৰ মানে এইটো কথা কৈছে যে there are various ethical issues involved. So what should be the behavior of nation states? What should be the behavior of leaders with respect to these things? Or what are the ethical issues involved in this things? So তাতে আমি কোনবিলাক values impacted হয় কোনবিলাকে determine কৰে decision making সেইবিলাক বস্তু study কৰিব লাগে। So after having gone through the scope of this topic, now we look into certain philosophies. What are the dominant philosophies that is factorized in IR? Dominant ideas বিলাক কি? The most dominant idea is known as moral realism. Realism বুলিও কয় বা moral realism বুলিও কয়। এটোৰ পৰা যিটো আমাৰ idea of national interest, the idea that a nation should always increase its power so that its national interest and its dominant position is always maintained. আমি এটো ক্ষেত্ৰত আগৰণুৱা কাক দেখা পাওঁ এটো ক্ষেত্ৰত? Who is the forerunner of this idea in the world? দেশৰ basic idea is increasing power in improving its চাইনা China হয় but dominantly আমি USA কে দেখা পাওঁ এটো ক্ষেত্ৰত USA is the flag bearer of this idea ki power determinant power is the determinant of any action in international relations. Any action should lead to increase in your comprehensive national power. Comprehensive national power মানে কি কওকচোন? Have you heard about this term ever again? Before? Comprehensive national power শব্দটো শুনিছে নে কেতিয়াবা? নাই শুনা। Immediately comprehensive national power ethics UPSC বুলি মাৰকচোন গুগলত। মোক ক'ব কি আহে? কিবা কোৱেশ্চন পাইছে নে? পাইছো স্যার। কোৱেশ্চনটো কি? কৈ দিয়ক কোৱেশ্চনটো কৈ দিয়ক। Discuss the role of ethics and values in enhancing the following three major components of comprehensive national power: human capital, soft power,
and social harmony. তো পৰীক্ষাত আহিছে সেইটো কাৰণে মই উল্লেখ কৰিলো কথাটো কম্প্ৰিহেনসিভ নেশ্যনেল পাৱাৰ মানে কি হয় it is basically appreciating the fact that any nation's power is generally believed which is generally believed to be its economic and military power is not merely limited to it. When we talk that what is the comprehensive national power of a country, then we have to include the other aspects as well. Other aspects of ki ahibo, human capital ahibo, soft power ahibo, social capital ahibo, social harmony jitu. So কাইলে যদি আপোনালোকে এই ফ্ৰেজটো বহুত ধুনীয়া ফ্ৰেজ হয় আৰু ইউজ কৰিবই পৰীক্ষাত যে a nation should not only work on its military and economic capability, but it also look at improving its comprehensive national power, which includes other dimensions of public life, like your quality of human capital, quality of your social harmony. So comprehensive national power mane okol military by economic power নহয়. So এই বস্তুটো এই এসপেক্টটো ইম্পৰ্টেন্ট হয় বিকজ countries like USA তেওঁলোকৰ dominant view is that if power will be the power determinant is the মানে আটাইতকৈ ডাঙৰ factor in deciding any policy. So power will be based on your national interest. So it is a very মানে if you look it in a face value terms like your মানে কোনোবা এজন মানুহে যদি selfishly কাম কৰি আছে self interest কৰি আছে এনেকুৱা লাগিব যে সি অকল নিজৰ কাৰণেহে ভাবে but আমি যদি সেই social utilitarian perspective চাওঁ তেতিয়াহ'লে okay if the মানে if a country is working on comprehensive national power then obviously even though it appears to be acting in its own interest but it will have a positive impact on across the globe, no? The quality of human capital, quality of your social harmony to improve, then that will be a positive impact, na? So, কথাটো কেনেকুৱা মানে এইটো কোৱেশ্চন আমি কেনেকৈ এড্ৰেছ কৰিম সেইটো আমি মই হেতুলে কম মই জাস্ট ইয়াতে যেটো প্ৰথম ফিলসফি অফ ইন্টাৰনেশ্যনেল ৰিলেশনত কলো যে বেসিক আইডিয়া বিহাইন্ড এনি অ্যাকশন মনত ৰাখিব আমি এথিক্সত সদায় মানুহৰ অ্যাকশনটো এনালাইজ কৰিম সো ইয়াত আমি আইআৰৰ ক্ষেত্ৰত আমি নেশ্যন বিলাকৰ অ্যাকশনটো এনালাইজ কৰিম যে আমি চাইছো যে আমি অবজাৰ্ভ কৰিছো যে what is the determining factor of any decision taken by any nation so প্ৰথম philosophy that guides it is moral realism. Moral realism কয় যে power is the ultimate determinant and any action should be meant or intended to increase its power and that way your national interest is protected but এটোৰ harmful impact to আমি দেখা পাও harmful impact কেনেকৈ দেখা পাও when you are ensuring that power is essential for guaranteeing the progress of your society then you also it is like an exclusive thing that it is like a zero sum game মানে মোৰ কাৰণে যদি +1 হয় আপোনাৰ কাৰণে -1 হ'বই লাগিব মানে মোৰ যদি পাৱাৰ বাঢ়ে তেতিয়ালে আপোনাৰ পাৱাৰ কমিব লাগিব so it can also lead to such instances so আমি হেতু কাৰণে কি দেখা পাও যে when moral realism is dominant তেতিয়া আমি multilateralism suffers it doesn't lead to growth of global combined মানে যিবিলাক issues আছে climate change হোক এইবিলাকক লৈ পেলাই ignorance হয় so it is considered as an exclusive ideology and many harm that is we see in today's world like actions of Russia in Ukraine or like USA in Iraq. These are a clear example of how realism that is leading to such actions. It divides societies. It doesn't let any international collaboration to happen. So you are kind of trapped in a cycle of power. Because apni endlessly power driven hoise then that is why you are like it is there is something called
Positive feedback, negative feedback loop শুনিছেনে? Have you heard about positive feedback loop, negative feedback loop? Climate change ক্ষেত্ৰত এইটো বস্তু দেখায় কেতিয়াবা যে এটা climate change ক্ষেত্ৰত there is a positive feedback loop in terms of say যেতিয়া বৰফ গলি যাব, বৰফ গলি গলে কি হ'ব, আমাৰ বৰফৰ তলত যিখিনি মাটি আছে that will be exposed, বা কোলা kind of মানে যিখিনি আমাৰ মানে hard layers আছে, generally white color reflects light, so বৰফ বেছি থাকিলে heat trapping to কম হয়, but বৰফ যেতিয়া গলা আৰম্ভ কৰিব বেছিকে মাটি এক্সপোজ হ'ব, মানে বেছিকে মানে white color will get diminished, so more heat will be coming there, so when more heat will be coming there it will lead to more global warming, more melting of ice. It is a positive feedback. No, যেটো কাম হৈছিল হেতু কাৰণে আৰু হৈ থাকিল। Similarly, power যেতিয়া determinant হৈ যাব, এবাৰ আপুনি power ফালে আপুনি যুদ্ধ কৰি পেলাই solution কৰা মানে আপুনি কৰিয়ে থাকিবলৈ উপায় নাই। You have to keep on increasing your weapons, arms, everything. So it has a মানে positive feedback cycle. Positive feedback cycle to essentially হেতু positive মানে ভাল হেতু বুজি নবুজায়, মানে it is reinforcing your decisions. You are like it. You don't have a choice to work back. So এনেকুৱা এটা situation create কৰে. So আমি যে এতিয়া nuclear arms race দেখা পাওঁ, in general arms race, missile এইবিলাক লৈ পেলাই bio war, cyber war কথা কওঁ, AI war কথা কওঁ, এইবিলাক basically it is driven by this power oriented idea in world politics. That is a dominant idea, but that is there. But thankfully that is not the only way. There are other ways also, and আপোনালোকে মন কৰিব এইবিলাক বস্তু even in life we cannot just stick to one particular ideology or philosophy. There is a dynamism in all these things. কেতিয়াবা আমাৰ according to certain circumstances we certain decisions are forced upon us, whereas বিশেষকৈ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত এইটো বেছি দেখা পাইছে, আমিতো ইজিলি লোকেল লেভেলত আমি কম্প্ৰমাইজ কৰি দিওঁ। আইআৰৰ ক্ষেত্ৰত আমি দেখা পাওঁ যে ওকে ইউ আৰ নট লেফট উইথ এনি চইচ, ক'বাত ইউ হেভ টু এক্ট ষ্ট্ৰং, ক'বাত ইউ হেভ টু এক্ট আইডিয়েলি, or you have the space to act ideally. So when we talk about moral idealism, it is the second school of thought with respect to international relation. The basic idea is যিটো আমাৰ পৰীক্ষাত আহিছিলে, কি আহিছিলে, বাসুদেৱ কুটুম্বকম, পৰীক্ষাত যে আহিছিলে হেতু মানে এই এসপেক্টটোৰ পৰাই আপোনালোকে এনসাৰ কৰিব পাৰিলে হয় যে it is based on what? It is based on the fact that values are more important than power. So তার মানে কি? তার মানে morality and ethics is the base. তার মানে international relation should be based on a certain moral standard rather than merely your own self-seeking personal interest. Right? Especially in the field of politics and economics. Politics to ami tetia mane juddho bigroh sobor khetrat we should act responsibly according to this school. There should be a moral standard. We should respect the integrity, sovereignty, liberty, equality. Acha apanaga mok eta kotha kok. Amar foreign policy eta principle ase which is considered as the principle of moral idealism. Can you tell me what principle is that? Nuclear non-deterrence, sir. No first use. No first use to moral idealism or principle hoy, realism or hoy actually. Karon in a way, jetia ami koi dilu ami use nokoru, it is like we are not having it. So actually eto realistic o hobo pare. যে মই যদি কৈ দিওঁ যে মই ওয়েপন ইউজ নকৰো, তেতিয়াহ'লে আপোনাৰ আগতো মানে আপোনাৰ চইচো কমি যাব ন, যে আপুনি ইউজ কৰিব লাগিব প্ৰথম। সো হেতু আইডিয়ালিস্টিক নহয়, এটো ৰিয়েলিস্টিকো হয়। But there is a clear policy where we see moral idealism. Can you tell me? মানে আমি ইন্টাৰ ৰিলেশ্যনৰ কথা কৈ আছো না, ইন্টাৰ ষ্টেট ৰিলেশ্যনৰ কথা কৈ আছো। সো লাইক মানে কেনেকুৱা ষ্টেণ্ডাৰ্ডৰ কথা কম ইন্টাৰনেশ্যনেল ৰিলেশ্যনৰ ক্ষেত্ৰত, যে we should respect the territorial integrity, we should respect sovereignty, we should respect the freedom of choice,
the right to self-determination, হয় না? এইবিলাক বস্তু আমি the right of any nation to live in peace and harmony, এইবিলাক বস্তু আমাৰ একেলগে এটা, there is a principle in India's foreign policy which encompasses this idea. Can you tell me where it is? মই যেতিয়া কৈ দিম আপোনালোকে মনত পৰিব যে অ এইটোতো জানিছিলো। মোৰ ভাল লাগিব আপোনালোকে যদি ক'ব পাৰে। টেল মি। নাম নহয়, নামটোতো অৰ্গেনাইজেশ্যন হয়। নন এলাইন মুভমেণ্টটোতো সেইটো আমাৰ ফৰেন পলিচি প্ৰিন্সিপল নহয়। নন এলাইনমেণ্টটো ফৰেন policy principle হয়, but non-alignment is again a realist principle also, because যত আমাৰ choice নাথাকে, again it is মানে realistic কি আমাৰ power যেতিয়া নাই, better to not meddle with others. But আমাৰ মানে মই যিখিনি কথা ক'লো ন, respect, yeah, correct, Panchsheel, very good. Panchsheel is all about moral idealism. Pasta principle আছে, respecting sovereignty, integrity, not interfering in each other's domestic affairs, right to self-determination, পাঁচটা প্ৰিন্সিপল আছিল ন। So সেইবিলাকতো ক্লিয়াৰলি ৰিফ্লেক্ট হয় যে moral idealism guides India's foreign policy. যোৱাবাৰ বাসুদেৱ কুটুম্বকম লিখোতে পঞ্চশীল এনচাৰত কোনোবাই লিখিছিল নেকি? অশোকে লিখিছিল নে? পাহৰিলো এতিয়া। যদি লিখিছিলে মনত থাকিব লাগে, কিন্তু সেইটো এছপেক্টটো, সেইটো কানেকশ্যনটো লিখিব লাগে। হাছতি লিখিছিলে আৰু এতিয়া মনত পৰা নাই। এতিয়া নন এলাইনমেণ্টৰ কথা কৈ আছে। ভেৰি গুড, এনেকুৱা হলে ভাল বাৰু। পৰীক্ষাতহে মনত আহে দৰকাৰী কথাটো, বেলেগ সময়ত নাহে। চ' মানে আমি সেইটো ক্ষেত্ৰত আমি ক'ব পাৰো যে মানে we as a country, মানে আপোনালোক যদি সোধে যে ইণ্ডিয়াত আইডিয়েলিষ্ট ফৰেন পলিচি ফলো কৰে নে হেৰি কৰে, পাঞ্চিলৰ কথা পঢ়িছিলো ছাৰ এক্সামৰ আগে আগে, এইটো হয় পিছে। এতিয়া আমি যিমানেই পঢ়ো, পৰীক্ষাৰ আগদিনা যি পঢ়ো সেইটোৱে লিখিব, কুৱেশ্যন যিয়ে নাহক। সেইটো চবৰে হয় সেনেকুৱা, but at least there is a chance কি মনত আহিব, because আমি অকমান ষ্ট্ৰাকচাৰত পঢ়ি আছো ন। মই মানে কি কৰিব চেষ্টা কৰিছো, মই সেই মানে আমি মানে কিছুমান আপোনালোকক কিছুমান মেণ্টেল হুকছ টাইপ দিব চেষ্টা কৰিছো যে অ'কে, কৰ্পৰেট এফেয়াৰ্ছৰ আহিলে এইকেইটা কিৱৰ্ডছ থাকিব, এইবিলাক কথা থাকিব, এইকেইটা বেলেগ বস্তু ভাবিব নালাগে, সেইখিনি কথা মনত পেলালে হ'ল। বাকী আমি তেনেকে গোটেই ছেকশ্যনছ বিলাক সেই ইম'চনেল ইন্টেলিজেন্সৰ কথা ক'লে এইবিলাক কথা আহিব, এইকেইটা মানুহ, এইকেইটা কথা, এইকেইটা মানে সেই ছেগ্ৰিগেশ্যনটো ব্ৰেইনত থকাটো দৰকাৰী। নহলে খিচিৰি পৰীক্ষা হৈ যায়, খিচিৰি। মেইনছ পৰীক্ষাটো বেয়া হোৱাৰ নিচিনা, বেয়া যেতিয়া হয় বিৰাট বেয়া লাগেতো, বহুত সময় আৰু কষ্ট যায়তো, এফৰ্টটো বহুত যায় ন, একো নপঢ়ে। সেই 3 দিন যে 3 ঘণ্টাকে যে টৰ্চাৰটো দিব লাগে নিজৰ বডিত, ইনহিউমেন না। কম কষ্ট হয় নেকি 3 দিন কণ্টিনিউৱাছ? চ' এইটো আইডিয়াটো যে বাসুদেৱ কুটুম্বকমত এই বস্তুটো আমাৰ এইটোৱে মৰেল আইডিয়েলিজিমৰ যিটো আইডিয়া, যে উই ৱান্ট টু মেক দ্য ৱৰ্ল্ড এ বেটাৰ প্লেচ, এ বেটাৰ ছ'চাইটি। চ' ইট ইজ মানে যিটো আমাৰ ইউনিভাৰ্চেল ব্ৰাদাৰহুডৰ আইডিয়াটো, universal brotherhood, that idea is incorporated in Vasudev Kutumbakam, in Panchsheel. So hetu khetrot ami mane we are talking about values like
human compassion. And এইটো অকল আমি মানে আমাৰ ফৰেন পলিচি আছে বুলি নহয়, আমাৰ ফ্ৰীডম ষ্ট্ৰাগলতো আমি দেখা পাওঁ। মহাত্মা গান্ধীয়ে কৈছিল, ৰবীন্দ্ৰনাথ টেগোৰে কৈছিলে ইউনিভাৰ্চেল ব্ৰাদাৰহুডৰ কথা। আপোনালোকে যদি নেশ্যনেলিজিমৰ আইডিয়া ৰবীন্দ্ৰনাথ টেগোৰ আৰু গান্ধীৰ পঢ়ায়, দুই বস্তুটোৰ তাত বহুত ডিফাৰেঞ্চ আছে। ৰবীন্দ্ৰনাথ টেগোৰ সদায় বাসুদেৱ কুটুম্বকমৰ আইডিয়াতে কৈছিল যে তেওঁ সদায় ৱৰ্ল্ড চিটিজেনৰ কথা কৈছিল, বা মানে গোটেই ৱৰ্ল্ডখন এটা হেৰিত কৈছিল। It was more idealist, but that idea is actually reflected in India's foreign policy, because we clearly state that India's rise is not merely for India, but for the world. In a way, we will rise in a manner that is progressive, or that is good for all. It will not come at the cost of others. It will practical aspect আপোনালোকে ক'ত দেখা পায়? When you compare it with China's rise, China's ক্ষেত্ৰত আমি কি দেখা পাওঁ? We say that they have a middle kingdom complex. We say that China rise ক্ষেত্ৰত আৰু কি কওঁ আমি? মানে destabilizing rise of China, না পিসফুল ৰাইজটো হৈ থকা নাই, যেটো ডেং জিঅপিঙে কৈছিলে পিসফুল ৰাইজ হৈ থকা নাই। It is creating ripples around it, but India feels that, but আমাৰ ফিলচফিটো সেইটো যে আমি এক্সপ্লইটেশন কৰি পেলাই নকৰো। এতিয়া চাইনাৰ যিবিলাক আপোনাৰ ডেট ট্ৰেপ ডিপ্ল'মেচি আমি দেখা পাওঁ, গোৱাদাৰত, হাম্বানটোটাত দেখা পাওঁ, আফ্ৰিকাত গোটেই the kind of exploitation that they are doing, creating debt traps, and then the nation's assets are getting mortgaged to China. So এইবিলাকে to kind of মানে যেটো greater human values বা মানে মানে it doesn't appear to be a zero sum game. Sorry, it appears to be a zero sum game. মানে China's rise will only come at the cost of others, but India has a vision that India's rise will lead to rise of everybody. So এনেকুৱা টাইপকে আমি বস্তুটো এক্সপ্লোৰ কৰিব পাৰো আইডিয়াটো, because we give importance to values like compassion, empathy, হয় না? আৰু এইটো ক্ষেত্ৰত যেনেকে মহাত্মা গান্ধীয়ে কৈছিলে যে মহাত্মা কি কৈছিল, we are not against Britishers, but we are against the British rule. So that itself encompasses the principle of universal brotherhood. And the fact that moral idealism has a place in this world, the fact that moral idealism is a concrete thing, it's not just a utopia. We can see it in where? We can see it in the establishment of the United Nations. United Nation create হলেতেন নেকি যদি অকল পাৱাৰ সেন্ট্ৰিক ভিউৱে থাকিলে হয়? কেতিয়াও নহলে হয়। United Nation এটো কাৰণে ক্ৰিয়েট হৈছে যে you want to establish international peace, you want to develop mutual respect for human values, you want to develop mutual respect for human rights, right? Political rights, social, cultural rights. So এইবিলাক কাৰণে we see an institutions like UN coming up. So it's a very practical thing. Model মানে এইটো নহয় যে it's like a utopian thing. বহুতে ক'ব যে আমি অকল moral realism হে দেখা পাওঁ, idealism দেখা নাপাওঁ। আমি যিমান UNFCCC, sustainable development goals, climate change যিবিলাক বস্তু হয়, health related WHO, এইবিলাক সব examples of moral idealism only, because realismৰ ক্ষেত্ৰত হলে কোনো গ্লোবাল কৰ্পোৰেচনে নহলে। আমি ভ্যালু বেস যেতিয়ালৈকে বস্তুটো প্ৰাধান্য নিদিও বা মানে ইম্পৰ্টেন্স নিদিলে এনেকুৱা ইনষ্টিটিউচনে ক্ৰিয়েট নহয়। সো এই দুটা বেসিক ফিলসফি। ইয়াৰ বাহিৰেও ধৰক কিছুমান বেলেগ ফিলসফিও আছে, বেলেগ আইডিয়াজও আছে, লাইক we want to create like say common way to manage the global public good. Global public good মানে ধৰক like your high fees, then space, then internet,
these are not a property of particular nation state. This belongs to all. Then globalization, obviously globalization is like, it is leading to creation of what we call as cosmopolitan society. Cosmopolitan values. So global citizenship or kotha kong, netizenship or kotha kong, net internet or kind of. So the idea is that territorial lensতে চাব নালাগে যে ই ইণ্ডিয়ান হয়, পাকিস্তানী হয়, বাংলাদেশী হয়, but you should see it in terms of the greater global perspective. That is also one idea, that cosmopolitan idea is also one idea, but it is again just flowing from moral idealism only. But these are, you can deal it separately, because এইবিলাকতো আমি দেখা পাই internet লৈ পেলাই বা high seas লৈ বা space লৈ, it is like every nation is trying to protect its own interests, but the fact that it is not manageable from particular one point, so it is necessarily creating certain collaborative infrastructure. Say for example, Arctic ice melting. So Arctic ice melt হোৱাৰ কাৰণে সেই Arctic region to কেনেকে manage কৰিব, সেইটো কাৰণে USA also has a stake, Russia also has a stake, Finland, Sweden, Norway has a stake, Denmark has a stake, even China has a stake, indirectly India also has a stake. So everybody is coming together. It would give a greater public human value কাৰণে আহা নাই, এইটো মানে how to manage this public open, or you can say the open resources, যিবিলাক আমাৰ common good, যিবিলাক আছে collective good, এইবিলাক বস্তু কেনেকে মেনেজ কৰিম, সেইটোৰ কাৰণেও এই কাম। So এটা কথা আপোনালোকে মনত ৰাখিব যে আমি নৰ্মেলি আমি এতিয়া যুদ্ধ দেখি আছো, ইউক্ৰেইনত দেখি আছো, য'তে দেখা পাওঁ আমাৰ এনেকুৱা লাগিব যে IR-টোত অকল নেশ্যনেল ইণ্টাৰেষ্টকেই থাকে, যে it's like at all times your your decisions are guided by protecting your own interest. But আমাৰ ইণ্ডিয়াৰ ক্ষেত্ৰত যেনেকে দেখা পাওঁ আমি কোল্ড ৱাৰ পিৰিয়ডত আমি কেনেকুৱা আছিলো, লাইন আছিলো, কাইণ্ড অফ আইডিয়েলিজিমৰ ফালে বেছি আছিলে। তাৰপিছত লাহে লাহে এজ আৱাৰ ষ্ট্ৰেংথ গ্ৰিউ, ৰিয়েলিজিমৰ ফালে আহিলো অলপ, বা আমি পাৱাৰ ড্ৰিভেন, পাৱাৰ চেন্ট্ৰিক ৰিয়েলিজিম কি, য'ত আমি এইটো বিশ্বাস কৰো যে পাৱাৰ ইনক্ৰিজ কৰিলে আমাৰ ইণ্টাৰেষ্টটো বেছি প্ৰটেক্ট হ'ব। চ' সেইটোৰ ফালে আমি এতিয়া লাহে লাহে আহিলো। এতিয়া তাৰপিছত আকৌ তথাপি আমি এনেকুৱা নহয় যে আমি নন এলাইনমেণ্টটো এৰি দিছো, আমি সেইটোক আজিকালি কি বুলি কওঁ, নন এলাইনমেণ্টটো আজিকালি আমি কি বুলি কওঁ? আমি ইয়াৰ পিছতে ইথিক্সৰ পিছতে ফৰেন পলিচি পঢ়িম, কিন্তু বেসিক স্ট্রাকচারটো আই হোপ ইউ হ্যাভ ইট। নন এলাইনমেন্টক আজিকালি আমি স্ট্ৰেটেজিক অটনমি বুলি কওঁ, শুনিছে নাই? শুনিছো স্যার। সো সেইটোক আজিকালি নন এলাইনমেন্টে হয়, সেইটো সিম্পল কথা। স্ট্ৰেটেজিক অটনমি ইউ হ্যাভ ইট ইজ লাইক আৱাৰ ডিপেন্ডেন্স কন্ট্রোল স্ট্ৰেটেজি। আমি we want to be independent in our decision making, which is not actually fully possible to নহয়, but at least we try to maintain it as much as possible. Non alignment to হেতুৱে আছিলে, like we are not aligning to anybody, we want to maintain autonomy in our decision making. So because again this is all political, non alignment congress time আছিল, এতিয়া হেতু BJP time they want to create a new nomenclature, but the principle remains the same. So আমি দেখা পাওঁ যে there is a certain degree of continuity in foreign policy, but at the same time changes also happen. আমি ধৰক এতিয়া বহুত ক্ষেত্ৰত আমি ৰিসাৰ্জেন্ট ইণ্ডিয়া, ৰাইজিং ইণ্ডিয়া এনেকুৱা টাইপ কথা, বা ইণ্ডিয়া আছে ডমিনেন্ট প্লেয়াৰ, এইবিলাকৰ কথা কওঁ। আমাৰ ষ্টেণ্ড বিলাকো চেঞ্জ হয় নাই? আগতে আমি ইজৰাইল পেলেষ্টাইনৰ ক্ষেত্ৰত যিটো আছিলে, বিকজ দেয়াৰ ৱাজ এ টেন্ডেঞ্চি ডিউৰিং দ্য কংগ্ৰেছ ৰুল যে পেলেষ্টাইনক সাপোৰ্ট নকৰিলে বা ইজৰাইলক সাপোৰ্ট কৰিলে ডমেষ্টিক মুছলিম ভোটাৰ্ছ বিলাকে নেগেটিভলি ইনফ্লুৱেঞ্চ কৰিব বা হেৰি কৰিব, সেইটো কাৰণে পেলেষ্টাইন ইজৰাইলৰ প্ৰতি এটা ইনচিকিউৰ ৱে এটা আছিল। বাট এতিয়াতো আমি ক্লিয়াৰলি, অলদো আমাৰ যিটো এতিয়া ষ্টেণ্ড যে উই ৰেকগনাইজ দ্য টু ষ্টেট, আমি পেলেষ্টাইনকো ৰেকগনাইজ কৰো, ইজৰাইলকো ৰেকগনাইজ কৰো। আমি এনেকুৱা নহয় যে আমি টোটেলি ইজৰাইলৰ ফলীয়া হৈ গৈছো, যে ইজৰাইলে যি কৰি আছে ঠিকেই কৰি আছে বুলি কোৱা নাই।
আমি right to self determination, right to self determination মানে কি যে আপুনি যদি ভাবিছে যে মোৰ এখন সেপাৰেট নেশন হ'ব লাগে, so we believe that you have the right to, if you can claim in proper manner, international law যেনেকে accept কৰে এখন নেশন, সেই হিচাপত যদি if you can prove that all the qualification standards, then you have the right. So সেইটো আমি again মানে because of the chaos that we see in Middle East, we believe that Israel and Palestine both have the right to self-existence. So সেইটো হিচাপত আমি we have not forgone the Palestine cause, but at the same time we are also actively engaging with Israel because we know that we have to diversify our defense needs, our strategic relations. আমি অকল ৰাছিয়াৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকিলে নহ'ব। So এনেকুৱা ক্ষেত্ৰত আমি কিছুমান চেঞ্জেছ দেখা পাওঁ because the international politics, they are always at a flux, so we cannot remain static. We will be caught napping otherwise. So because it is a very dynamic field, IR cannot be static, but at the same time it also indicates that there are certain standards we need to follow, although on face value it may appear that there is no established standards, however you can please, you can take, but it is actually very difficult to enforce the standards. It ami kisuman Africar kisuman dictator kotha janu hoy na, eibilak Uganda heri amar ki asile Uganda dictator, Uganda na heri আফ্ৰিকাৰ বহুত মেজৰ ডিক্টেটৰ আছে, গাদ্দাফি আছিলে, তাৰপৰা এই যে একদম পুৰা মিলিটাৰী ৰেছত থাকে যে, কি আছিলে নামটো? ইডি আমিন। ইডি আমিন আছিলে। ইডি আমিনৰ চিনেমা এখন আছিলে নে কি আছিলে? লাষ্ট কিং, লাষ্ট 7 days in Enterprise। তাৰ কি লাষ্ট কিং অফ স্কটলেণ্ড নে কিবা, লাষ্ট কিং কি আছিলে? সেনেকুৱা কথাটো। চ' আমি এইবিলাক মানুহে যেতিয়া কৰি থাকে, ICC ৰুলিং দিয়ে, তথাপি এনফৰ্চ কৰিব নোৱাৰি। চ' আমাৰ এনেকুৱা লাগে যে এইবিলাক হয়, প্ৰিন্সিপল মেইনটেইন কৰাটো বহুত দিগদাৰ, বিকজ এনফৰ্চেবিলিটিৰ কথাটো আহে। But still we can say that there are certain established standards, because কিয় আমি কেনেকে ক'ব পাৰো যে there are established standards in international relationship? Because there are efforts to establish world peace. There are efforts to establish world peace, like say efforts by various states, stateও করে, non-state actorও করে। Non-state actor মানে like NGOs বা বিভিন্ন civil society organizations বিলাকে কি করে, like we have created the United Nations, we have created numerous charters, we have created various global institutions, হয় না? এইবিলাক be it in terms of, আমি maximum cooperation কিয় দেখো? ট্ৰেড এণ্ড কমাৰ্চ, ট্ৰেড এণ্ড কমাৰ্চত দেখিলেতো এনেকুৱা লাগে ন পৃথিৱীখন এখনেই হয় বুলি, লাগে নাই? Trade and commerce is something which makes it appear that the world is one. Well, so hetu kyo hobo parise? Because we are maintaining certain established standards. We want to maintain a certain order. So we want to maintain competition. We want to maintain greater transparency and accountability. So that is why there is a greater level of, you can say, free movement besi hoy, goods and services etc. Similarly, etia lahe lahe ami climate change, environment, human rights, arms trade or ক্ষেত্ৰতো আমাৰ এতিয়া arms trade or ক্ষেত্ৰত we have various arms trade regimes, like say NSG, Nuclear Suppliers Group, Australia Group, Wassenaar Agreement, তাৰপিছত আৰু এটা কি আছিলে MTCR, Missile Technology Control Regime, এইবিলাক টাইপৰ arms trade control group কিছুমান আছে। So এইবিলাকে again they maintain certain standards, হয় না? So what I'm trying to say is, although it appears to be difficult to maintain certain standards, yet we see certain standards that the examples হিচাপে আপোনালোকে এইবিলাক দিব লাগিব। So এই examples বিলাকেহে আপোনাৰ কথাটোত substance আনিব। কোনোবাই যদি সোধে যে where do we see global international standards, এটা ক'ব যে look at UN, look at trade and commerce, look at environment, look at sustainable development goals, look at export control regimes like NSC, Australia Group, হয় না? অবজেক্টিভলি কথা ক'ব নোৱাৰিলে কেতিয়াও মুখ নেমেলিব ক'তো।
ঠিক আছে, so that is fine. আৰু if we consider India, like the values that drive India's society, Indian society is driven by values like universal brotherhood, pluralism, respect for human dignity. এইবিলাক values আমাৰ মানে these are certain common মানে fundamental values of Indian society. এইবিলাক আমাৰ foreign policy to আমাৰ reflect. Our মানে how we interact with other countries, that is also, these values are also impacted, in fact brought to light. আৰু যেতিয়া দুখন নেশ্যনৰ মাজত কিছুমান values common হ'ব, like say human dignity, US তো আমি দেখা পাওঁ আইডিয়াটো, হেতু ইণ্ডিয়াটো দেখা পাওঁ, so in a way that creates the established standards for the world. আমিতো এটা কথা কৈছিলো, established standards যেতিয়া ethics প্ৰথমতে কৈছিলো, what are established standards? Those are highest standards of ethics which are the product of the normative theories or product of the philosophizing done by the philosophers of the great philosophers. So সেইটো এটা kind of মানে universal standards যোনে create কৰিছে. So ইয়াৰ universal standards কেনেকৈ create হ'ব? By creating that common set of values which the major, or the major nations of the world believe. So এতিয়া আমি দেখা পাওঁ যে মানে মানে সেইটো পার্সপেক্টিভত আমি ন্যাশনাল ইন্টারেস্টটো আমি ইমান নেগেটিভ যেন নালাগিব, বিকজ কি হয়, যদি আমাৰ ন্যাশনাল ইন্টারেস্টটো এটো কাৰণে হয় যে ইট ইজ টু প্ৰটেক্ট আৱাৰ নেশনস ইন্টারেস্ট, বাট the tools that we use is the human values or the values that makes India, then essentially we will be doing what? The basic content of our national interest will be like, to ensure the prosperity of India, no doubt, but at the same time, you are promoting values like dignity, sovereignty, punchil, এইবিলাক বস্তুটো আমি ৰাখিম। So তাৰমানে কি হয়, national interestত কাম কৰিলে it doesn't make a country exclusive, মানে মানুহ কান্ট্ৰিখনক মানে আঁতৰাই নিদিয়ে এজ এ হোল গোটেই গ্লোবৰ পৰা। এতিয়া এনেকুৱা লাগে যে মানে USA মানে নিজৰ ইন্টাৰেষ্টত অকল যুদ্ধ লগাই থাকে বা হেৰি কৰি থাকে, বাট এটা কথা মনত ৰাখিব, USA নাথাকা হয়, চাইনাও নাথাকিলে হয়। USA's role in growth of China is well documented. মই এইটো বিষয়ে উল্লেখ কৰিছো বিভিন্ন ক্ষেত্ৰত। So pursuit of national interest has global ramifications. যদি পজিটিভলি কৰে তেতিয়াহলে পজিটিভ ramifications হ'ব, নেগেটিভলি কৰিলে obviously negative ramifications হ'ব। এতিয়া look at how Pakistan is. পাকিস্তানৰ ন্যাশনাল ইন্টারেস্টত সিহঁতি কৰিলে কি কৰিলে, ষ্টেট স্পন্সৰ্ড টেৰৰিজম। ষ্টেট স্পন্সৰ্ড টেৰৰিজম যেতিয়া কৰিলে তাৰ ৰিপাৰকাশনছ সিহঁতিও ফেচ কৰিছে, ওচৰৰ দেশবিলাকেও ফেচ কৰিছে। So national interest pursue কৰাটো বেয়া কথা নহয়, but what is the content of your national interest, that is more important. If it is driven by human values, আমি ethics ৰ answer লিখি আছো, so if it is driven by human values, then it will necessarily lead to good consequences for the globe. So you can promote global interests. So our national interest যদি আছে যে Indians should live in a clean environment, so obviously that is a good thing for world. আৰু এতিয়া আমি যেহেতু মানে গ্লোবালাইজেশনৰ এৰাত আছো গ্লোবাল ইন্টাৰডিপেন্ডেন্স অফ দ্যাট এতিয়া মানে আমাৰ ইণ্ডিয়া বা পঢ়ি পেলাই আমেৰিকাৰ কোম্পানী হেড কৰি আছে, এনেকুৱা ক্ষেত্ৰত we cannot actually maintain full proof 100% মানে exclusive policy. Values are so important. মানে civilizations have ended because there has been decline in values. Whenever there is decline, in fact Roman Empire কথা যে মানে it is said that Nero, have you heard about মানে the famous ruler Nero to আমাৰ এটা antivirus আছিল নেকি কম্পিউটাৰ। Nero is a Roman emperor. It was famously said that when Rome was burning, then Nero was playing flute. In a way, when the values were getting compromised, Nero was disinterested. So
Roman Empire disintegrated. Similarly, I mean, বিভিন্ন ক্ষেত্ৰত দেখা পাওঁ. So values are very important, very necessary to maintain your existence. আৰু এইটো ক্ষেত্ৰত মানে the point is that even if you are going for war, or even war, sometimes war becomes মানে it is forced upon you. So এনেকুৱা ক্ষেত্ৰত like China attacked India or Pakistan attacks India, in that case you cannot run away from it. But you should keep in mind ki মানে যেটো territorial idea, the India that is territory, that is not a মানে it's not like ki that is it. মানে you are also part of the whole system called world. You are part of a planet. So that also entails, or that also bring in certain responsibility. I mean, then I question corporate sector society থাকাৰ কাৰণে certain societal integrity এটা থাকিব লাগিব society লগত. আমিও যদিও we are defined as a territory, but we are part of a globe. So there has to be an integration of it. We just can't blindly follow this. মানে the win-win scenario to কি হয়? আমি ন্যাশনাল ইন্টারেস্টে কাম কৰো, বাট আমাৰ এনলাইটেড ন্যাশনাল ইন্টারেস্ট এনেকুৱা নহয় যে মানে জাস্ট মানে জিৰ' সাম গেম কিছুমান পাৰ্চেট কৰিব লাগে। আৰু সেইটোৰ কাৰণে বেষ্ট ৱে হ'ল আপোনালোকে ছাপোৰ্ট কিহৰ ল'ব, মানে হিউমেন ভেলুজ are the basis of Indian society. Indian societyৰ মূলতে human value আছে, human value of compassion, dignity এইবিলাক আছে। Second কথা, আমাৰ শাস্ত্ৰ সে অৰ্থশাস্ত্ৰই হওক বা আমাৰ যিটো ধৰ্মশাস্ত্ৰই হওক, সবতে compassionate kingৰ কথা কয়, সবতে মানে the ethical standard maintain কৰা কথা কয়, as a মানে what is the rule or what is the duty of a king to maintain the highest ethical standards. So সেটো ক্ষেত্ৰটো আমি that in a way is a justification for following an enlightened foreign policy guided by enlightened national interests. এনেকুৱা টাইপকে আপোনালোকে বস্তুটো শেড কৰিব পাৰে। But if you are asked কি মানে should we avoid war, so that is obviously advisable. War is something that should be the last resort. মানে actually কি হয় যে মানে I can do no better than quoting Mahatma Gandhi, who said that war does not show the application of human wisdom. Rather, it is based on one side ego superiority. মানে one side showing its ego superiority. When ego is lost, humanity is born. That is the idea. So the point is that মানুহৰ capability থাকে to solve the problems through application of wisdom. আৰু যদি আমি through that we don't do it, then it result into war. So that is why আমি পিছত আকৌ দেখা পাব যুদ্ধৰ আগত আৰু পিছত there is negotiation, there is a talk. So eventually you cannot solve anything by war. Ultimately everything has to be solved through negotiations. War is just a kind of an interagnum. It is kind of the break between talks. বহুতে কয় যে war is the মানে general theme and peace is the break, but উল্টাটোহে হয়, because human value আৰু wisdom আৰু মানে basic human consciousness কথা যদি চাওঁ, আমি যেতিয়া জন্তু আছিলো জংঘলতো আমি দেখা পাওঁ যে war is the only way of interaction, হয় না? জন্তুৰ মাজততো negotiation talk এইবিলাক নহয়, interaction হলে either they will run away or they will fight, হয় না? collaboration cooperation কথাটো নাই। আমিতো সভ্য হৈছো ন, আমি cooperate কৰিবলৈ শিকিছো, cooperation in large number শিকিছো, আমি as a society develop কৰিবলৈ শিকিছো। We have actually changed our ways from being animals, but আমাৰ জিন্সতটো সেই হাজাৰ হাজাৰ maximum আমি যদি পৃথিৱীত যদি ইমানটো ফেজত আছো, আমি ইমানলৈকে জন্তু হৈয়ে আছো। মানে there is no difference. In fact, আমি food chain বহুত মাজতে আছিলো। আপোনালোকে যদি কিবা পুৰণা এইবিলাক চাই, মানে লাইফ ইন প্লেনেট টাইপ, যে দেখা পাব যে মানুহবিলাকে কি কৰে যে প্ৰথমতে ডাঙৰ জন্তু এটা কিবা এটা হাত কৰি দিয়ে, তাৰপিছত সেই জন্তুটো বোলে শিয়াল চিয়ালে খালে, বাঘে খালে, তাৰপৰা শিয়াল চিয়ালে খালে, তাৰপিছত যিখিনি বাকী থাকে সেয়া হিউমেনে খায়। মানে that is how we used to be. We used to be a very indiscreet or unnoticeable animal in the food chain. But from that we have emerged as a dominant species, as a destructive species,
And we have developed good things also like civilization, consciousness. So এইবিলাক কিয় হ'ব পাৰিছে? Because of the application of wisdom. So wisdom does not say war, no. Wisdom says negotiation. You have dispute to negotiate. আমাৰ যে war mongering এটা tendency আছে, এই মানুহবিলাকৰ মানে সঁচাকে কৈছো নহয়, মানে এইবিলাক বস্তু পঢ়িলেতো মানুহৰ আৰ্গুমেন্ট বিলাকো বেটাৰ হ'ব আৰু মানে থিংকিং প্ৰচেছটোৱে বেটাৰ হ'ব। বাট যদি নপঢ়েও, এই কিছুমান চিনেমা আছে একচুৱেল ৱাৰৰ ছবিটো আমি অক্ষয় কুমাৰ বা ইহঁতৰ সানি দেওলৰ চিনেমাত গম নাপাওঁতো। এই পুৰণা কিছুমান চিনেমা আছে, এই এখন কিবা অল কোৱাইট ইন দ্য ৱেষ্টাৰ্ণ ফ্ৰণ্ট, তাৰপৰা এপোকেলিপছ নাও, এইবিলাক চিনেমা চাব লাগে একচুৱেলি। মানে প্লাটুন বুলি এখন চিনেমা আছে, এখন চাবচোন কেতিয়াবা। যুদ্ধকে যদি মানে কেতিয়াবা মন চাইছে সেই যুদ্ধ কৰি দিব লাগে। একচুৱেলি ৱাৰ কি হয় মানে ৰিয়েল চিনাৰিঅ, হাউ চাফাৰিং, মানে কেনেকুৱা টাইপৰ হয়। ইনফেক্ট এখন চিনেমা চাইছো য'ত মানে জাৰ্মান এজন হেৰি দেখায়, সি মানে এগেইন ভেৰি এনথুজিয়াষ্টিক নাজি, বাট একচুৱেলি যেতিয়া যুদ্ধত যায় তেতিয়া ৰিয়েলাইজ কৰিছে আৰে ইটছ সো ঘাছলি। 1917 এখন চাইছে না? 1917 খন সব বস্তু কি কিতাপ পঢ়ি শিকিম বুলি ভাবিছে? কিছুমান বস্তু থ্ৰু মুভিজ, থ্ৰু মানে গুড নভেলছ, এইবিলাকৰ থ্ৰু দি শিকিব লাগে, বহুত কথা গম পায়। অকল একাডেমিক হেৰিয়তে নিশিকে ন, আৰু সেইবিলাক বস্তু ইয়াত ইণ্টিগ্ৰেট কৰিব পাৰি। আইডিয়াটোতো সেইটোৱে, আমি নিজকে মানে that is how we can live life to be better. So that is the issue. Okay, বুজি পাইছা কথাটো? Clear? Any questions? Any doubt? Ethics in IR কথাটো বুজি পাইছে? Although মানে dominant কথাটো এইটো যে although ethics is very dynamic, IR is very dynamic, মানে it has a transitional perspective বুলি ক'ব পাৰো। মানে সিচুৱেশন কিছুমান চেঞ্জ হলে আমাৰ চইচেছ বিলাক চেঞ্জ হৈ যায়। কাইলে চাইনা এটাক কৰি দিলে আমি হয়তো we have to obviously be like an animal only, we have to react like an animal, but the মানে basic formula cannot be like an animal, না? আপোনালোকে ভালকে আৰ্গিউ কৰিব পাৰিবনে এনসাৰত? বস্তুৰ লজিক বিলাক দিব পাৰিবনে? War does not show the application of human wisdom. If sentence লিখিলেন নাই? When ego is lost, humanity is born. আৰু আমি এইজন মানুহক গালি দি থাকো। No doubt he was a human, he might have had problems, or থাকিবই, naturally থাকিব। আমাৰ লাইফটো যদি 360 ডিগ্ৰী অবজাৰ্ভ কৰে 50%, 70% নেগেটিভ বস্তুৱে পাব। আৰে আমি পাব্লিক ফিগাৰ এটাক যে মানে মলেষ্ট কৰো এনেকে, overlooking his real things, আমি আমাৰ আইডিয়াটো কি? আমি চবৰ পৰা যিটো ভাল বস্তু আছে সেইটো লওঁ ন, ভাল বস্তু লৈ পেলাই মুভ অন কৰিব লাগে। আমি neither should we মানে malign somebody, nor should we take him like a demigod. We should respect with all humbleness and learn. সেইদিনা মই ক'ত ইউটিউবত দেখি আছো, এটা মানুহ এইটো ইউটিউব ওলাই থাকে, অৰ্ণৱৰ শ্ব'ত ওলাই থাকে, এই আৰ্মিৰ যে কোনোবা এটা এক্স আৰ্মিৰ, খুব নিজকে মানে এটা মানে মাচো টাইপ দেখাই থাকে যে, কি নাম আছিলে? কি নাম আছিলে গম পাইছেনে কাৰ কথা কৈছো মই? গৌৰৱাৰীয়া। গৌৰৱাৰীয়া। সি কি কৰিছে, পেলেষ্টাইনৰ ৰাফাত যিটো এটেক হ'ল, সেই এটেকটো মানে কোন ইণ্ডিয়ানে মানে সেই এটেকটোক হেৰি কৰিছে, গৰিহণা দিছে। সেই মানুহকেইটাৰ কেৰেক্টাৰ এছাচিনেশ্যন কৰি আছে। আলিয়া ভাট, তাইতো ভাবিছে যে ৰাফাটো চাগে এটা ইটালিয়ান ডিছ, তাৰ পৰা কাৰোবাৰ কথা কৈছে এইটোতো এইটোৱে, হোৱাট ইজ ডেট? মানে কিটো লেভেললৈ পাইছেগে? নিজৰ এটা মানে বেকগ্ৰাউণ্ড এটা আছে, উই ৰেসপেক্টেড, হি ইজ এন এক্স সাৰ্ভিসম্যান, বাট হোৱাট আৰ ইউ ডুইং? মানে where are you leading
the youth. বহুত ল'ৰা ছোৱালী ফলো কৰেতো এনেকুৱা মানুহ। And if you don't have a keen eye, if you are just blindly following, if you are not studying anything else, then এটা মানুহ ফলো কৰি থাকিলে সেনেকুৱাই হ'বগে বস্তুবিলাক, এটা আইডিয়াহে ফলো কৰি থাকিলে। প্ৰথমতে বৰ ভাল লাগিছিল মানুহটো, সেইটোকো ভাল লাগিছিল, অৰ্ণৱকো ভাল লাগিছিল প্ৰথমতে। তাৰপিছত যেতিয়া দেখা হলো আৰে কথাবিলাক দেখোন মিল নাখায়, মানে বস্তুবিলাক দেখোন কিবা এটা মানে টেষ্ট কৰি থকা যায়তো মানুহবিলাকক। মই তেনেকে ৰবিশ কুমাৰকো টেষ্ট কৰো, য়োগেন্দ্ৰ যাদৱকো, যাক পাব্লিক ফিগাৰক দেখা পাওঁ ন, আকাশ বেনাৰ্জী, এইবিলাক যোন ওলাই থাকে ন, ধ্ৰুৱ ৰাঠি, তাৰ পৰা এইফালেও ৰাইট উইঙৰো যিবিলাক ওলাই থাকে, বহুত বস্তু শিকিব পাৰি। বাট ইউ শুড অলৱেজ হেভ এ কিন আই, কি কৈ আছে, কি প্ৰসংগত কৈ আছে, ইজ ইট ৰেলিভেণ্ট। এনেকুৱা নহয় যে মই শুনিলো মানে চব মানিলো ন। কালি য়োগেন্দ্ৰ যাদৱে ভাল কথা এটা কৈছে, এই যে এক্সিট পল লৈ পেলাইতো এতিয়া পুৰা কালিতো গালি চবৰে, হা, এক্সিট পল লৈ পেলাই কি এক্সিট পল কৰিছে, এই কি গুপ্তা বুলি মানুহটোক গালি দি আছে। বাট য়োগেন্দ্ৰ যাদৱে কৈছে যে সেই গুপ্তা বোলা প্ৰদীপ গুপ্তা কোনোবা পুৰণা পলিঙত ঠিকেই কৰিছিল হয়তো, মানে মে বি হি হেজ নট ডান প্ৰপাৰলি চেম্পলিং, মানে বা কেতিয়াবা ভুলো হ'ব পাৰে, কেতিয়াবা গণ্ডগোল হৈ যায় ন। প্ৰশান্ত কিশোৰৰ ভুল হৈ গ'ল এবাৰ, প্ৰশান্ত কিশোৰে কৈছিল 303+ যাব, 272 তলত কেতিয়াও নাহে। এতিয়াতো কালিতো একো ষ্টেটমেণ্টে আহে নাই প্ৰশান্ত কিশোৰ, সেই বুলি কি প্ৰশান্ত কিশোৰ বেয়া নেকি? নহয়, কথাটো কি মানুহৰ মানে এটা চিনচিয়াৰিটিত কৈছে নে নাই, কি কনটেক্সট হৈছে, বা ভুল হ'ব পাৰে। ইউ আৰ মানে ইউ আৰ নট ইনফেলিয়েবল, ইউ আৰ ফেলিয়েবল। এবাৰ ইলেকশ্যনতো সেইটোৱে দেখালে ন, যে নবডি ইজ ইনফেলিয়েবল। চ' হাম্বলনেছ মেইনটেইন কৰি চবেই নিজৰ কাম কৰি থাকিব, ভগৱান কোনো নহয়। ত' ভাল কাম কৰিলে ভালেই, চবেই ছাপোৰ্ট কৰিব। 2014 I voted for BJP, মই লাইফত এবাৰে ভোট দিছো, বিজেপিকে দিছিলো। Openly I'm saying I felt ki okay, things might be better. তাৰপিছত অপৰচুনিটি পোৱা নাই যে ভোটিঙত ক'ৰবাত বেলেগ জেগাতে থাকো য'ত মোৰ আকৌ ভোটটো সেই নগাঁৱত আমাৰ অৰিজিনেল ঘৰৰ পৰা এতিয়ালৈকে ট্ৰেন্সফাৰ হোৱা নাই, গুৱাহাটী মানে আমাৰ গাঁৱৰ ঘৰতে আছে ভোটটো। So these are the issues involved. তাৰপিছত আৰু কিছুমান এথিকেল এইবিলাক ইছ্যু আজিকালি ধৰক মানে কাইণ্ড অফ কেনেকুৱা এইড চেইড লৈ পেলাই ইছ্যু থাকে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত, APSCত নাহে এইবিলাক এইড চেইডৰ কথা, কিন্তু মানে এইড চামটাইমছ ইজ ইউজড এজ এ means to influence you. আমি এইটো ক্ষেত্ৰত ধৰক the role of IMF কেতিয়াও ক্ৰিটিচাইজ হৈছে, IMF হেল্প কৰে to get over balance of payment crisis, but at the same time it creates certain conditionalities which impedes the ability of a nation to take independent decisions. Similarly আমি কিছুমান ক্ষেত্ৰত মানে conflict of interest দেখা পাওঁ, like say activities of philanthropy, Bill and Melinda Gates Foundation. You know that they were the prominent donors of the Gavi program. Gavi মানে কি আছিল, Global Alliance for Vaccine Immunization. So যিবিলাক কোম্পানী আছিল manufacturing companies of vaccines কোভিডৰ সময়ত, so তাতে এইটো দেখা গৈছিলে যে Bill Gates had a stake in one of the companies involved in the Gavi. সেইটো Bill Gates disclose কৰা নাছিলে, he had equity. So in a way he was promoting his own investment when he was promoting his এইটো। তাৰপিছত মানে so এইবিলাকতো মানে মানে your মানে conflict of interest কথাটো আহিছে। আচ্ছা, conflict of interest as a topic is important for ethics. Why? Conflict of interest মানে কি হয়? What do you mean by conflict of interest? আহিম আমি এইবিলাক পঢ়িম, এনেই মই জেনেৰেলি কৈছো কথাটো। Conflict of interest মানে হৈছে যে যেতিয়া my professional interest is not
you can say it is not unbiased. Or say there is a possibility of biasness in my professional interest. And I cannot, if a situation arises where the possibility of your professional interest being compromised, then it leads to a conflict of interest. Conflict of interest can be at any level. Say, for example, if you are the coach of Indian national team as well as the coach of an IPL team, so that will be a conflict of interest, because there will be a tendency for you to push the players of your franchisee to Indian team. আপুনি নকৰিবও পাৰে, but there is a possibility. Similarly, ধৰক আমি যিটো আমাৰ যিটো এইটো আছে অফিচ অফ প্ৰফিটৰ কথাটো, অফিচ অফ প্ৰফিট ইজ অলসো the idea of conflict of interest. অফিচ অফ প্ৰফিট ক'ত আছিলে? আৰ্টিকল 10 কিমান আছিলে? 105. অফিচ অফ প্ৰফিটত কি কয় যে that it is the duty or it is the constitutional mandate of the legislator to hold the executive accountable. But when it is found that if the legislator is having certain pecuniary interest, paisa relation kiba thake, tetihole he will not be able to do his principal role properly. There will be a conflict of interest. So he ethical aspect to he said, it is right or wrong, it aspect to he said. ঠিক আছে, তাৰপিছত আচল ফান্ডিং লৈ পেলাই ইস্যুস আহে ৰে, এটো অলৰেডি ক'লো এজ এ ট্ৰান্সপাৰেন্সি নাথাকে ন, হাউ দা ফান্ডিং ইজ কামিং। সো আমাৰ এনজিঅ'ৰ ক্ষেত্ৰততো আমি কৈছোৱে যে এইটোতো RTI আণ্ডাৰত আছে, বাট পলিটিকেল পাৰ্টি চাৰ্টিৰ ক্ষেত্ৰততো দেয়াৰ আৰ কুৱেশ্যনছ, এতিয়াতো বহুতে কালি সেইটো কৈছে ইণ্ডিয়ান ইলেকশ্যনত ফৰেন হেণ্ড কিবা কিবি, সেইটো কাৰণে হৈছে। Yes. Acha, now coming to the question that I told and gave you, or like we just alluded to the role of ethics. Yes, the role of ethics in improving the comprehensive national power asel, no? And asel jano? Hi sir. So eto question ami keneke approach kori? If you get this question. A question to likhibo. Okay, I will end it here. You write this question. Tomorrow we will discuss it, and then we will move into the last topic, probity in governance. Model thinkers kini sabo laibo, case study sabo laibo, that's it. Probity in governance arambho hobo. A question koribo de. Okay. So thanks a lot for bearing with me. Now you can have fun. Nah. Thank you sir. কালি মই আপোনাক পৰহি মই ক'লো আপোনাক হেৰি নকৰিবলৈ ইলেকশ্যন, কালি কিন্তু the result was so trends were so engaging, মানে কোনেও এক্সপেক্ট কৰা নাই, ময়ো এক্সপেক্ট কৰা নাই, এনেকুৱা টাইপ ইণ্টাৰেষ্টিং হৈ গৈছে বস্তুটো। বহুত দেৰি চালো, ভালো লাগিলে কিছু কালি এইটো হেৰি আগতে মই খুব চাওঁ, প্ৰণয় ৰয় হেৰিটো, প্ৰণয় ৰয়, দৌৰাব, চুপাৰীৱালা, ইহঁতি আহে। তাৰ পৰা এই চাংকেত উপাধ্যায় ইহঁতি আছিলে, চাইছিলো, ভাল লাগিছিল। শ্ৰীনিবাসন জৈন, NDTV পুৰণা টিমটো ভাল লাগে, মানে the way they speak and সেইটো কিবা এটা ভাল লাগে আৰু।
আগতে আমি সৰু থাকোতে DD1 নিউজ কয় সুনীত আৰু নলিন, সুনীত টণ্ডন নলিন কিবা আছিলে। আগতে আপোনালোকে দেখা নাই তেতিয়া কেনেকুৱা আছিলে, এই দাঢ়িয়া মানুহ এটা আহে DD নিউজত ক'বলৈ আহে, সেইটো সুনীত পাঞ্জাবী আৰু নলিন আহে মাজে মাজে। এই মানে বহুত ধুনীয়া ইংলিছ কয়, মানে বহুত ধুনীয়া লাগে শুনি। 8টা বজাত নিউজ দিয়ে, গোটেই দিনটো নিউজ দি নাথাকে। ঠিক আছে, থেংক ইউ।